आप फायदा उठा सकते हैं हमारे 23 ऑनलाइन चर्चेस का, जो कि भारत की सारी प्रमुख भाषाओं में उपलब्ध हैं। और इसके अलावा हमारे पास 3 विशेष चर्च हैं, एक टीनेजर्स के लिए जिसका नाम है तूफानी और ज्ञानी 3, बच्चों के लिए हमारे पास ऑनलाइन चर्च है, और गूंगे और बहरों के लिए भी हमारे पास चर्च है, साइन लैंग्वेज का चर्च। उसके अलावा आप हमारे ऑनलाइन चर्चेस को देख सकते हैं उड़िया में, तेलुगु में, तमिल में, गुजराती में, कन्नड़ा में, तुल्लू में, इंग्लिश में, हिंदी में, छत्तीसगढ़ी में, राठौरी बरेली में, असामीज में, मराठी में, पंजाबी में, नेपाली में, कोंकणी, मलयालम, सिंधी, भोजपुरी, बंगाली और मालवानी में। इनका फायदा उठाइए और पूरे भारत में लोगों को सुसमाचार सुनाइए। गॉड ब्लेस यू। वो बादशाहों का बादशाह है, वो हमारी महिमा की आशा है। हालेलुया, यीशु मसीह जीवन की परिभाषा है। बादशाहों का बादशाह मेरी महिमा की तू आशा, यीशु जीवन की परिभाषा, तू है मेरी श्रेष्ठता। बादशाहों का बादशाह मेरी महिमा की तू आशा, यीशु जीवन की परिभाषा, तू है मेरी श्रेष्ठता। मैं हूँ दीवाना तेरा, तू है मेरा पहला प्यार। मैं हूँ तुझ पे फिदा, तू है मेरा जहां। बादशाहों का बादशाह मेरी महिमा की तू आशा, यीशु जीवन की परिभाषा, तू है मेरी श्रेष्ठता। तेरे ख्वाब है मेरे, तेरी ख्वाहिशें मेरी, मेरा हर पल तेरा मैं जीता तेरे घर। तेरे ख्वाब है मेरे, तेरी सारी ख्वाहिशें मेरी, मेरा हर एक पल, हर पल तेरा मैं जीता तेरे घर। ओ मेरे बादशाह, बादशाहों का बादशाह मेरी महिमा की तू आशा, यीशु जीवन की परिभाषा, तू है मेरी श्रेष्ठता। बादशाहों का बादशाह मेरी महिमा की तू आशा, यीशु जीवन की परिभाषा, तू है मेरी श्रेष्ठता। बादशाह मेरे बादशाह, तू है मेरी श्रेष्ठता। तू मेरे बादशाह, बादशाह मेरे बादशाह, तू है मेरा पहला प्यार। हालेलुया, प्रेज़ द लॉर्ड। प्रेज़ द लॉर्ड, हालेलुया। स्वागत है आप सबका इस सुंदर दिन में। ये समय है प्रार्थना का, जहां कहीं भी आप हैं अपने स्थान पर खड़े हो सकते हैं, अपने हाथों को स्वर्ग की ओर उठाएं, अपनी आंखों को बंद करें, परमेश्वर की ओर ध्यान लगाए और अन्य भाषाओं में प्रार्थना करें। रिप्रोस आंग्र दे रे गई दिलों ब्रुलो कोश आंग्र दे रांग्र दे रांग्र दे ब्रुलो कोश आंदला इजी के एरे गुरु कोश आंग्र अलका दरीदा अलंग्र आदी ब्रुलो कोल्स एर के दर बदोर को जीद लगे दर के दर बदांग लांद दे आजी ग्रा रखा दो लोगों ब्रले के सीधा आंग्र द आली के एल बदोर बदोर मुदिंग लेंगे दर बदांग ला आज कांद लगे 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 बदों दरों ब्रले के दर आंदला आजी काला कारो बोंद लगे दर के दर बदांग दर बदी दर बदों दर के दर बदांग लांग बदों
धन्यवाद परमेश्वर मैं आपकी स्तुति करते हूँ, आपकी प्रशंसा करते हैं। धन्यवाद परमेश्वर, धन्यवाद परमेश्वर यीशु मसीह के नाम में, आमीन, हालेलुया। अभी भी हम प्रार्थना कर रहे हैं और हमारा प्रार्थना का जो पहला बिंदु है वो हम प्रार्थना करने वाले हर प्रकार के उपद्रव और दुष्टता के विरोध में जो भारत देश में है। हम वचन लिया है, हमने यशाया उसका 60वां अध्याय और 18वां वचन, तेरे देश में फिर कभी उपद्रव और तेरे सिवानों के भीतर उत्पात या अंधेर की चर्चा न सुनाई पड़ेगी, परंतु तू अपनी शहनपनाह का नाम उद्धार और अपने फाटकों का नाम यश रखेगी। हम प्रार्थना करेंगे भारत देश के लिए, हम प्रार्थना करेंगे हर प्रकार की दुष्टता और उपद्रव के विरोध में, घोषणा करते हुए कि हर प्रकार की इस बुरे कामों के जो योजनाकार हैं, वो अपना उत्साह, अपनी सामर्थ और अपना साहस खो रहे हैं अपने बुरे एजेंडा को परस्यू कर पूरा करने के लिए। हम घोषणा करेंगे कि उनकी सारी योजनाएं और जो उन्होंने दुष्टता के बीज बोए हैं, वो बीज उन बोले गए वचनों के द्वारा विनाश हो रहे हैं और उपद्रव के सारे यंत्र टुकड़ों में टूट रहे हैं। घोषणा करिए कि हम हर देश, शहर, जिले, गांव और हर हाईवे पे शांति है भारत देश में यीशु मसीह के नाम में। चलिए प्रार्थना करते हैं। ओ धन्यवाद परमेश्वर। हाँ परमेश्वर, हम प्रार्थना करते हैं भारत देश के लिए। हाँ परमेश्वर, हर प्रकार की दुष्टता के योजनाकारों के विरोध में परमेश्वर, हाँ परमेश्वर, उन दूसरों योजनाओं के विरोध में परमेश्वर, हम प्रार्थना करते हैं कि हाँ परमेश्वर, अपना साहस, अपना उत्साह, अपनी अपना बल खो चुके यीशु मसीह के नाम में, उनके सारे हथियार नष्ट किए जा चुके यीशु मसीह के नाम में। ओ धन्यवाद परमेश्वर, धन्यवाद परमेश्वर। हम घोषणा करते हैं परमेश्वर, भारत देश के हर जिले में, हर शहर में, हर गाँव में, हाईवे पे परमेश्वर शांति है
यीशु मसीह के नाम में। और हर जगह पर परमेश्वर शांति है यीशु मसीह के नाम में। कहीं पर कोई उपद्रव नहीं कर पाएगा यीशु मसीह के नाम में। वहां पर कोई दूसरा के काम नहीं हो पाएंगे यीशु मसीह के नाम में। धन्यवाद परमेश्वर, इस प्रार्थना को हम प्रभु यीशु के नाम में करते हैं, आमीन, हालेलुया। अभी भी हम प्रार्थना कर रहे हैं और हमारा प्रार्थना में दूसरा बिंदु लिया गया है और हम प्रार्थना करते करने वाले हमारे पार्टनरशिप गोल के विषय में, और वचन लिया है दूसरा कुरिन्थियों का 3:5। यह नहीं कि हम अपने आप से इस योग्य है कि अपनी ओर से किसी बात का विचार कर सके, पर हमारी योग्यता परमेश्वर की ओर से है। हालेलुया, परमेश्वर का धन्यवाद देंगे हमारे हर एक सेट गोल्स के लिए और टारगेट्स के लिए जो इस महीने के हैं। घोषणा कीजिए कि हमारे हर एक पार्टनरशिप टारगेट पवित्र आत्मा की सामर्थ के द्वारा पूरे हो रहे हैं। घोषणा करिए कि हर मेंबर अपने विश्वास के द्वारा उत्तर देगा। वहां पर चमत्कार है हर बीज जो बोए गए हैं उसके विषय में। घोषणा करिए कि हमारे पार्टनरशिप गोल को पूरा करने के लिए असाधारण अनुग्रह उपलब्ध है। आइए प्रार्थना करते हैं हमारे पार्टनरशिप गोल्स के लिए। इब्राला मांग को दो रोलो खोल सहाब मेंग्रला मांग दले गे तेरे के तेरे बदान के लाम को लोग दले गे तेरे के सबाब मिंग्रले मोश आंक दीर आंक रोलो जोर ले के इस मलिंग को दो तेरे के दार बाब लाम रोलो दले गे तेरे के तेरे बदान के ला दो राल उतारी के देर वो दो कलोश आंक ले आजा का गाड़ी का आजा का गाड़ी का असां कलो से मिरिंग लो ब्रले गे तेरा मांग कलो दला अजिंग ले गे तेरे के तेरे बदों कलो दले गे तेरे धन्यवाद परमेश्वर। हम प्रार्थना करते परमेश्वर हमारे हर एक पार्टनरशिप गोल के लिए परमेश्वर। अब परमेश्वर पवित्र आत्मा की सामर्थ के द्वारा इस महीने के हर एक टारगेट को हम पूरा कर रहे हैं यीशु मसीह के नाम में। अब परमेश्वर आपका दैवीय विशेष अनुग्रह परमेश्वर एक्सटेंडेड अनुग्रह हमारे पास उपलब्ध है परमेश्वर हमारे पार्टनरशिप गोल को अकम्प्लिश करने के लिए। धन्यवाद परमेश्वर। हम प्रार्थना करते हर एक मेंबर के लिए परमेश्वर, जो विश्वास के द्वारा हर एक पार्टनरशिप टारगेट के लिए उत्तर देगा यीशु मसीह के नाम में। उनका विश्वास हर जगह काम करेगा यीशु मसीह के नाम में। धन्यवाद परमेश्वर, धन्यवाद। प्रार्थना को हम प्रभु यीशु के नाम में करते हैं, आमीन, हालेलुया। हमारा आज का आखिरी प्रेयर पॉइंट है और वो है 1 तीमोथी उसका 2:4। वो कहता है, वह यह चाहता है कि सब मनुष्य का उद्धार हो जाए और वे सत्य को भली भांति पहचाने। प्रार्थना करिए उन परिवारों के लिए, उन दोस्तों के लिए, पड़ोसियों के लिए जिनका उद्धार नहीं हुआ है, कि वो उद्धार को ग्रहण कर रहे हैं और वो सत्य के ज्ञान में आ रहे हैं। प्रार्थना कीजिए कि प्रभु यीशु मसीह उनके जीवन का प्रभु और उद्धार करता है। आइए प्रार्थना करते हैं। ब्रोंजा लाला मांग लोन दले के जरिए तरफ बता हर इंग्रे लिखे दो लोम लोन सा आंख ले के सांख ले के सांख ले के तरफ लिंग ले के दो लोम लोन दले के तरफ तरफ बता आंख लांग लो सही दले के मांग लो वो जारे लिखे ब्रो लो जाहिं तरा तला लादेर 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 मुदों को लो सहा लादेर मुदों को लोम को लो सांख ली लेब्रा लमांड लेब्रा लमांड लेब्रा लेब्रा लबाका लोंग लोंग लेके सा
le grace ha cruz alekend long to long le genera le bala mang dirvado le borond le borond le borond le gen le grele voce ang dir le genera le che rosha akala le che coruzak la cruz ang dere le che dire le che dero voce ang le genera mamma ma cosha ala chi zebra le bo le brele bag la bank long de re che boruzika le boro cruz ang dir le genera ha le che cosh ang dir le genera ha le genera le genera ma cosa Vingrabro lo zebro londa la asi che le bosche andele che la monda la handele che tra vincolo lo scere le bosche handala oh dhanyavad parmeshwar dhanyavad parmeshwar a parmeshwar un har parivaro che le prarthna karte hamare padosiyon ke liye parmeshwar rishtedaron ke liye parmeshwar jinka uddhar nahi hua parmeshwar हम कहते हैं आज ही परमेश्वर उद्धार ग्रहण करे यीशु मसीह के नाम में। ये वचन परमेश्वर अब आज उन तक पहुंच रहा है परमेश्वर यीशु मसीह के नाम में, और प्रभु यीशु उनके जीवन का उद्धार करता परमेश्वर प्रभु और स्वामी हो रहा है यीशु मसीह के नाम में। धन्यवाद परमेश्वर, इस प्रार्थना को हम प्रभु यीशु के नाम में करते हैं, आमीन। हालेलुया, पवित्र आत्मा उपस्थिति शांति आनंद प्रेम और उसके उपस्थिति सब कुछ संभव। हालेलुया, हालेलुया, प्रेज द लॉर्ड। आप सभी का स्वागत है हमारे विशेष रविवार की सभा में, और ये समय है वास्तविकता संग्रह का। वास्तविकता संग्रह आपको तैयार करे दिन के लिए, और दिन को तैयार करे आपके लिए। प्रेज द लॉर्ड, हालेलुया। आज दिन रविवार, दिनांक 14 अगस्त 2022, और आज के हमारे संदेश का शीर्षक है सुसमाचार प्रमाण के योग्य है। हालेलुया,
हमारा आरंभिक वचन लिया गया है इब्रानियों अध्याय 2:4 से, जो कहता है, और साथ ही परमेश्वर भी अपनी इच्छा के अनुसार चिन्हों और अद्भुत कामों और नाना प्रकार के सामर्थ्य के कामों और पवित्र आत्मा के वरदानों के बांटने के द्वारा इसकी गवाही देता रहा। हालेलुया। सालों पहले एक युवा किशोर के रूप में यीशु मसीह के संदेश को पढ़ते हुए और वह क्या करने के लिए आया पर मनन करते हुए मैंने सोचा, यदि यीशु को चमत्कारों, चिन्हों और आश्चर्य कर्मों से अपने संदेश को साबित करने की आवश्यकता थी और प्रेरितों ने भी इसके अनुरूप किया, तो मुझे और भी अधिक करने की आवश्यकता पड़ेगी, क्योंकि मैं एक ऐसी पीढ़ी को प्रचार करने जा रहा था जो उन चमत्कारों को नहीं जानती। मुझे उनके सामने साबित करना पड़ेगा कि यीशु मसीह जीवित है, वह कल, आज और हमेशा एक सा है। यदि मैं इसे साबित नहीं कर सका तो मैं कैसे उन्हें आश्वस्त करूंगा। हालेलुया। परमेश्वर चाहता है कि हम सुसमाचार के संदेश को साबित करने में सक्षम बने। यही कारण है कि वह हमें गवाह कहता है। बाइबल कहती है, परंतु जब पवित्र आत्मा तुम पर आएगा तब तुम सामर्थ्य पाओगे और यरूशलेम और सारे यहूदिया और सामरिया में और पृथ्वी के छोर तक मेरे गवाह होगे। प्रेरितों के काम अध्याय 1:8 में आप पढ़ सकते हैं, एक गवाह कौन है जिसके पास प्रमाण है, ना कि सुनी सुनाई बातें, जिसके पास प्रत्यक्ष गवाही है। हालेलुया। जब आपने पवित्र आत्मा ग्रहण किया तब आपने सामर्थ को ग्रहण किया, अर्थात उसके सत्य, मृत्यु और पुनरुत्थान की गवाही देने की योग्यता। इस सामर्थ के साथ आप उन कामों को कर सकते हैं जो प्रभु यीशु ने किया। हालेलुया। यह पवित्र आत्मा की वही सामर्थ्य थी जो परमेश्वर के कार्यों को करने के लिए उसमें काम करती थी। प्रभु यीशु ने बदलाव लाए और अब आप भी यह कर सकते हैं, क्योंकि आपके पास उसका नाम है और आप में उसकी सामर्थ्य काम करती है। हालेलुया, प्रेज लॉर्ड। हमारे अंदर उसका आत्मा और जीवन इस बात का प्रमाण है कि वो था जो होने का उसने दावा किया था, अर्थात परमेश्वर का पुत्र यीशु मसीह जीवित है, और हमें इस बात को चमत्कारों, चिन्हों और आश्चर्य कर्मों से अवश्य ही साबित करनी चाहिए, जैसे ही आप आज सुसमाचार को अपने विश्व में ले जाते हैं। हालेलुया। तो इस चेतना के साथ जाओ कि यह प्रमाण उत्पन्न करने की सामर्थ्य आपको दी गई है कि यीशु जीवित है। परमेश्वर की स्तुति हो। हालेलुया, प्रेज लॉर्ड। यह समय प्रार्थना का, आप जहां कहीं पे भी हैं अपने पवित्र हाथों को उठाकर अपनी आंखों को बंद करके मेरे पीछे ये प्रार्थना कर सकते हैं। बोलिए, प्यारे पिता, आपकी असीमित सामर्थ्य के लिए आपका धन्यवाद, जो आज पवित्र आत्मा और वचन के द्वारा हमारे लिए उपलब्ध है। मैं अपने आप को पवित्र आत्मा और वचन के द्वारा सिखाए जाने, उत्साहित होने और भरने के लिए समर्पित करता हूँ। मेरे विश्व को प्रभावित करने के लिए आपकी दैवीय उपस्थिति को लेकर जाते हुए, प्रभु यीशु मसीह के नाम में आमीन। हालेलुया, प्रेज लॉर्ड। आप अतिरिक्त अध्ययन पढ़ सकते हैं प्रेरितों के काम अध्याय 5:30-32 और प्रेरितों के काम अध्याय 2:22 और रोमियो अध्याय 15:18-19 और इब्रानियों अध्याय 13:8। हालेलुया। आप एक वर्षीय बाइबल अध्ययन योजना में पढ़ सकते हैं रोमियो अध्याय 15:14-33 और भजन संहिता अध्याय 91-101 और 2 वर्षीय बाइबल अध्ययन योजना में आप पढ़ सकते हैं फिलिपियों अध्याय 2:19-30 और यशायाह अध्याय 65। हालेलुया। यह समय गवाही का, हम जोरदार ताली बजाकर स्वागत करेंगे हमारे गवाह का। हालेलुया, प्रेज द लॉर्ड। मैं थाने से हूँ और ये मेरी मम्मी है, इनकी गवाही है, इनका नाम सुशीला गुप्ता है। मैं धन्यवाद करती हूँ पास्टर फेस का और परमेश्वर का। पास्टर फेस ने हमारे लिए ये हीलिंग स्टीम का प्रोग्राम रखा और कि जब पास्टर प्रार्थना कर रहे थे उन्होंने कहा कि टूटी हुई हड्डियाँ जुड़ रही है, तो मेरे मम्मी के पैर के जांघ की हड्डी टूटी हुई है और उसका ऑपरेशन हुआ है, पर उनको बहुत तकलीफ हो रही थी। पर पास्टर ने जब प्रार्थना की तो उन्हें ऐसा लगा कि उनकी हड्डियाँ जुड़ रही हैं,
और तब से उनके पैरों का दर्द बहुत कम है और बहुत कम दवाई खाती हैं, फिर भी वो अच्छी तरह से चल फिर सकती हैं। इसके लिए धन्यवाद परमेश्वर का और धन्यवाद पाचो क्रिस का। धन्यवाद। सोचेगा कि आपने कोई गलती कर दी या आपने कुछ इतना बड़ा काम कर दिया कि परमेश्वर का प्रेम आपके लिए खत्म हो गया, और कभी मत होने दीजिएगा कि आप अपने आप को बेकार समझें। जब आप 24 घंटे प्रेम में चल रहे हो तो आप 24 घंटे किसमें चल रहे हो? परमेश्वर की भरपूरी में। प्रेज द लॉर्ड, हालेलुया। अगर आपको उद्धार में चलना है तो आपको प्रेम करना पड़ेगा। प्रेज द लॉर्ड। तो प्रेम केवल मुंह का नहीं, प्रेम में आप एक कदम उठाते हो। जैसे परमेश्वर ने जब हमसे प्रेम किया तो उसने कुछ किया। जो सम्मान परमेश्वर ने यीशु मसीह को दिया, जो मौका परमेश्वर ने यीशु मसीह को दिया, वही मौका उसने मुझे और आपको दिया। हालेलुया। उसने हमें उसके पास बुला लिया। हालेलुया। उसने हमारा उसके बीच का जो संबंध टूट गया था उसको क्या कर दिया? जोड़ दिया। गो अवे। किसकी वजह से? प्रेम की वजह से। हालेलुया। आदेश देता हूँ बीमारी को उनके शरीरों से जाने का यीशु मसीह के नाम। मैं अशुद्ध आत्माओं को, उन दुर्बलता की आत्माओं को, उन बीमारी फैलाने वाली आत्माओं को आदेश देता हूँ उनके शरीरों से जाने का और वापस नहीं आने का यीशु मसीह के नाम। सजदा करूं
क्योंकि तू महान है, महान है, महान है। तेर धन्यवाद अति कमे तीन कार्य जी अपना जीवन से धन्यवाद दिये हे बस्तु धन्यवाद दिये अपना जीवन से धन्यवाद दिये धन्यवाद दिये धन्यवाद दिये उद्धार धन्यवाद দিয়ক স্বাস্থ্যর বাবে ধন্যবাদ দিয়ক বুজনির বাবে ধন্যবাদ দিয়ক যে তেওঁ আমাক এক মহান জীবন দিছে ঈশ্বরক ধন্যবাদ দিয়ক তেওঁ যে তেওঁ আত্মা আমাক দিছে ধন্যবাদ প্রভু আপোনার বাক্যর বাবে ধন্যবাদ হে বিজয় জি আপনি আমাক দিছে ধন্যবাদ প্রভু ধন্যবাদ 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 আপোনার গৌরবর বাবে ধন্যবাদ আপোনার সামর্থ্যর বাবে ধন্যবাদ প্রভু ধন্যবাদ ধন্যবাদ প্রভু আপোনার উপস্থিতির দ্বারা আমাক আশীর্বাদ করার বাবে ধন্যবাদ প্রভু আপুনি আমার বাসস্থান হয়েছে ধন্যবাদ যেটো নাকি আপুনি আমার জীবনত করেছে ধন্যবাদ প্রভু প্রভু যীশুর নামক ব্যবহার করিবর কারণে অধিকার দিয়ার বাবে ধন্যবাদ একটা হৃদয় দিয়ার বাবে যে হৃদয় নাকি আপনাক প্রেম করে ধন্যবাদ প্রভু ধন্যবাদ প্রভু ধন্যবাদ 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 প্রভু ধন্যবাদ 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 আপুনি মহান হয় প্রভু আপুনি করুণাময় হয় প্রভু আপুনি মঙ্গলময় হয় প্রভু আপুনি একমাত্র সত্য আর বুদ্ধিমান ঈশ্বর হয় আপনার নিচিনা কোনেও নাই ধন্যবাদ আপনার দয়ার বাবে সময়ের বাবে ধন্যবাদ যেটু আপুনি আমাক দিছে আমি আমার আপনার বাক্যর পর শিখু আর আগবাড়ি যাও কোঁ যে আমার বিবেক আমার মস্তিষ্ক খোলা আছে সেই সকলগুলা গ্রহণ করিবর কারণে যেগুলা আপুনি আমার বাবে প্রস্তুত করেছে ধন্যবাদ দিছো আর এই প্রার্থনা প্রভু যীশু খ্রিস্টর নামত বিচারিছো আমেন প্রভুর প্রশংসা হোক সকলে বহিব পারে হ্যালেলুয়া ওসর থকা জনক হাই ফাই দিব পারে কব পারে আদরণী জানাইছো বলি কি হয় কব পারে অনেকা করিব লাগে প্রভুর প্রশংসা হোক হ্যালেলুয়া কি মানে সুখী আছে নিশ্চয় সুখী আছে তো আদরাই ক সুখী তো দেখাবও লাগিব হ্যালেলুয়া যোৱাবার আমি গুরুত্বপূর্ণ কথা বতরা আমি আরম্ভ করেছিলাম ঈশ্বরক সন্তুষ্ট করার বিষয়ে বিষয়টি আছিল ঈশ্বরক সন্তোষ দিয়া আর আমি কৈছিলো যে অতিশয় আবশ্যক হয় যে আপনি ঈশ্বরক সন্তোষ দিবর কারণে অভ্যাস করক রাখিব যেতিয়া বাইকর কথা আহে তেতিয়া ঈশ্বরর আর আমার একটা অংশীদারী থাকে ভূমিকাটা থাকে প্রভুর প্রশংসা হোক হ্যালেলুয়া ঈশ্বরে আমার বাবে যে করিব লাগিছিল তাক তেওঁ করে দিলে তাতে আমার আনন্দ পূর্ণ হয়ে যায় আর বাইবেলত এইদরে কৈছে যীশুখ্রিস্ট কৈছে আহিছো যাতে তোমালোকর আনন্দ পূর্ণ হয়ে যাও তার মানে ঈশ্বরে আমার সুখী করিবর কারণে তেওঁ সকলোবিলাক করে দিলে প্রভুর প্রশংসা হোক এতিয়া আমার কার্য হয়েছে যে ঈশ্বরক সন্তোষ দিবর কারণে অভ্যাস করিব লাগে হে প্রতিজন ঈশ্বরের সন্তান শিকিবর কারণে আবশ্যকীয় হয় মনত রাখিব আত্মিক কথাবিলাক অভ্যাস করিব পরা যায় শিকিব পরা যায় আর যদি আপনি সেইবিলাক নিরন্তরে শিকি থাকে আর এইদরে আপনি শিকিব পারিব প্রভুর প্রশংসা হোক
হালেলুয়া হে যেতি আপুনি ঈশ্বৰ সন্তোষ দিবৰ কাৰণে চেষ্টা কৰে তো আৰু বহুতো গুৰুত্বপূৰ্ণ কথাবিলাক কথা বতৰা কৰিছিলোঁ কিন্তু তাতো এটা গুৰুত্বপূৰ্ণ কথা আছে যে ঈশ্বৰ সন্তোষ দিয়াৰ কথা আহে তেতিয়া হৃদয় বহুত আৱশ্যক হয় কৈছে আহক আমি পঢ়ো ৰোমিয়া 2:9 যদি তুমি নিজ মুখেৰে যীশুক প্ৰভু বুলি স্বীকাৰ কৰা আৰু ঈশ্বৰে তেওঁক মৃতবিলাকৰ মাজৰ পৰা তুলিলে ইয়াক যদি হৃদয়ৰে বিশ্বাস কৰা তেন্তে পৰিত্ৰাণ পাবা যদি ঈশ্বৰক সন্তোষ দিয়াৰ কথা আহে তেতিয়া ঈশ্বৰৰ কিবা এটা কৰিব ইয়াৰ কথা আহে তেতিয়া আমাৰ হৃদয় বহুত আৱশ্যক হৈ পৰে আমি ঈশ্বৰৰ সৈতে আমাৰ হৃদয়ৰ অবিহনে ঈশ্বৰৰ সৈতে সম্পৰ্ক কৰিব নোৱাৰোঁ আছে তুমি যদি নিজ মুখেৰে যীশুক প্ৰভু বুলি স্বীকাৰ কৰা আৰু ঈশ্বৰে যে তেওঁক তুলিলে আৰু হৃদয়েৰে বিশ্বাস কৰা ঈশ্বৰক সন্তোষ দিয়াৰ কথা যেতিয়া আহি যায় তেতিয়া আপুনি যি সকলোবিলাক কৰে সেই সকলোবিলাক হৃদয়ৰ পৰা আহিব লাগিব এনেকুৱা হ'বলৈ নিদিব যে যিটো আপুনি কৰিছে তাত আপোনাৰ হৃদয় নাই প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া যিদৰে এজন ব্যক্তি আছে যিজনে নেকি ঘৰতো আহাৰ বনায় আৰু ৰেষ্টুৰেণ্টত আহাৰ বনায় জানো তেওঁৰ হৃদয় ক'ত অধিকৈ লাগি থাকিব ৰেষ্টুৰেণ্টত ঘৰত এইটো সৰল হয় ধৰক আপুনি নিজকে বিচাৰ কৰিব লাগিব যে আপোনাৰ হৃদয় তাত আছেনে যিবিলাক আপুনি কৰি আছে ঈশ্বৰৰ বাবে ঈশ্বৰে আপোনাক কৰিবলৈ কৈছে যিটো নেকি ইতিমধ্যে আপুনি কৰিও আছে এই কামটো কেৱল কৰাটোৱে নহয় তাত আপোনাৰ হৃদয় লগোৱাটো উচিত হয় এনে হয় নেকি যে কিছুমানে অলপ সফলতা পায় আৰু কিছুমানে বহু সফলতা লাভ কৰে লোকে কৰে কিন্তু সম্পূৰ্ণ হৃদয়েৰে নকৰে আৰু এইকাৰণে দায়ুদক জগতৰ পৰা সম্পূৰ্ণ পৃথক কৰিলে দায়ুদৰ কাৰণে সাক্ষ্য আছিলে এজন ব্যক্তি যিজন নেকি মোৰ হৃদয়ৰ পাছত আছে এজন ব্যক্তি যিজন নেকি মই যিটো কৰিব বিচাৰোঁ তাকে কৰিব বিচাৰে দায়ুদে ঈশ্বৰৰ বাবে যিয়ে কৰিলে সকলোবিলাক নিজৰ সম্পূৰ্ণ হৃদয়েৰে কৰিলে কোনো হস্তক্ষেপত আহি কৰা নাছিলে তেওঁক কাৰোবাক আনক প্ৰফুল্লিত কৰিবৰ কাৰণে কৰা নাছিলে স্বৰূপে সেইটোকে কৰিব বিচাৰিছিল প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া আহক আমি পঢ়োঁ প্ৰথম বংশাৱলী 29:2 পৰা আৰু মই নিজৰ সকলো শক্তিৰে মোৰ ঈশ্বৰৰ গৃহৰ নিমিত্তে আয়োজন কৰিলোঁ অৰ্থাৎ সোণৰ বস্তুৰ নিমিত্তে সোণ ৰূপৰ বস্তুৰ নিমিত্তে ৰূপ পিতলৰ বস্তুৰ নিমিত্তে পিতল লোহাৰ বস্তুৰ নিমিত্তে লোহা কাঠৰ বস্তুৰ নিমিত্তে কাঠ গোমেদক বাখৰ খোৱাবৰ নিমিত্তে পাথৰ তেজস্বী পাথৰ নানা বৰণীয়া পাথৰৰ সকলোবিধৰ বহুমূলীয়া বাখৰ আৰু মৰমৰ শিলৰ অধিককৈ যুগুতাই থৈছোঁ তাৰ পাছত আৰু সেই পবিত্ৰ গৃহৰ নিমিত্তে মই যি যি আয়োজন কৰিলোঁ তাৰ বাহিৰে এইটো সুন্দৰ হয় ক'লে যে এই সকলোবিলাক মই একত্ৰিত কৰিছোঁ কিন্তু তাৰপাছতো ক'লে মোৰ মন মোৰ নিজৰ ঈশ্বৰৰ গৃহত লগাইছোঁ তেওঁ এইটো ব্যক্তিগত কৰি লৈছিলে এইটো তেওঁ সেই পাষ্টৰ খ্ৰীষ্টৰ হয় বুলি এনেকুৱা মনত চিন্তা নাছিলে এইটো খ্ৰাইষ্ট এম্বেছিৰ কাৰণে আছিলে এনেকুৱা নহয় এইটো পাষ্টৰ ৰাইজকৰ আছিলে এনেকুৱা নহয় তেওঁ কি কৰিলে ব্যক্তিগত কৰি ল'লে মোৰ নিজৰ ঈশ্বৰৰ গৃহ কৰি ল'লে মোৰ মন ঈশ্বৰৰ গৃহত লগালোঁ আৰু সেই পবিত্ৰ গৃহৰ নিমিত্তে মই যি যি আয়োজন কৰিলোঁ তাৰ বাহিৰে মোৰ নিজৰ ধন সোণ আৰু ৰূপ আছে মোৰ ঈশ্বৰৰ গৃহলৈ হাবি থকাৰ কাৰণে মই মোৰ ঈশ্বৰৰ গৃহৰ নিমিত্তে তাকে দিলোঁ প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া সৰল এইটো এটা যি বস্তু হয় যে নেকি ঈশ্বৰক সন্তোষ দিবৰ কাৰণে আপোনালোকে চেষ্টা কৰি আছে প্ৰচেষ্টা চলাই আছে শিকি আছে নিজকে নিজে সুধিব পাৰে যে আপোনাৰ মন ঈশ্বৰৰ গৃহত লাগি আছে নে নাই যি নেকি ঈশ্বৰে এইদৰে পচন্দ কৰে ঈশ্বৰে কেৱল বলিদানকে পচন্দ নকৰে যদি সেইটো আমাৰ হৃদয়েৰে অহা নাই বোলে কৈছে দুষ্টতাৰ উপহাৰত তেওঁৰ ঈশ্বৰৰ কোনো আনন্দ নাই কাৰণ দুষ্ট লোকবিলাকে হৃদয়েৰে নকৰে আপুনি আপোনাৰ হৃদয়ত ভুল নকৰিব প্ৰভুৰ প্ৰশংসা হওক লৈ আৰু এইটো যি বস্তু আছিলে নেকি আমি যীশুখ্ৰীষ্টৰ বিষয়ে পঢ়িছিলোঁ মই কেৱল সেইটোৱে কাম কৰোঁ যিটো নেকি মোক কৰিবৰ কাৰণে পঠোৱা হৈছিল বিশ্বাস যে জানিবৰ কাৰণে আৰু ভাবিবলৈ কিমান কৰিবৰ কাৰণে কিমান ডাঙৰ উদাহৰণ হয় ভাবি চাওক ঈশ্বৰ প্ৰভুৱে কৈছে যে মোক যি কৰিবৰ কাৰণে পিতৃ ঈশ্বৰে পঠাইছে তাকে মই কৰিম
সুন্দর আমি অভ্যাস করিব পারো যেটো নাকি ঈশ্বরে আমাক করিবর কারণে দিছে প্রভুর প্রশংসা হোক হালেলুয়া আৰু যদি আপোনালোকে ঈশ্বৰ সন্তোষ দিবৰ কাৰণে বিচাৰে তেন্তে মই আপোনালোক কৈছিলো পাঁচটা ক্ষেত্ৰ প্ৰথম আছিলে নিজৰ বাবে ঈশ্বৰ প্ৰেম গ্ৰহণ কৰিব লাগিব আপোনাৰ সন্ধান কৰক যে খ্ৰীষ্টত আপুনি কোন হয় এয়া আছিল দ্বিতীয়ৰ কিমান মনত আছে কি আছিলে নিজৰ বাবে ঈশ্বৰ প্ৰেম অনুসন্ধান কৰা দ্বিতীয় আপুনি খ্ৰীষ্টত কোন হয় তাক অনুসন্ধান কৰক তৃতীয় কোনে কৈছে অনুসন্ধান কৰক যে খ্ৰীষ্টত আপোনাক কি দিয়া হৈছে চতুৰ্থ আপুনি বিচাৰক যে খ্ৰীষ্টত আপোনাৰ কি আশা আছে সকলোবিলাক কি আছে অনুসন্ধান কৰক আপুনি কি কৰিব লাগিব অনুসন্ধান কৰিব লাগিব অনুসন্ধানক প্ৰভুৰ প্ৰশংসা হওক লৈয়া আপুনি কোনো এনে এজন ব্যক্তিক নাপাব ঈশ্বৰক বিচাৰি অনুসন্ধান কৰি গ'ল কিন্তু আৰু বিফল হৈ ঘূৰি আহিলে মানৱ ইতিহাসত আজিলৈকে কোনো এনেকুৱা এজন নাই প্ৰভুৰ প্ৰশংসা হওক যদি আপুনি হয়তো হৃদয়ৰে আপুনি ঈশ্বৰক বিচাৰিব তেন্তে আপুনি নিশ্চয়ে পাব হয়তো যদি ঈশ্বৰৰ কাৰ্যবিলাক কৰিব বিচাৰিব পা তেন্তে আপুনি কৰিব পাৰিব এজন কয় যে মই পঢ়িব গ'লোঁ কিন্তু মই একো বুজি নাপালোঁ আপুনি ঈশ্বৰক বুজি পাই ল'ব তো আপুনি তাকো বুজি পাই যাব প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া আমি ক'লোঁ যে অনুসন্ধান কৰক আপোনাৰ খ্ৰীষ্টত কি আশা কৰা হয় পঞ্চম আমি কৈছিলোঁ যে অনুসন্ধান কৰক সেই আশা কিদৰে পৰিপূৰ্ণ কৰা হয় তাৰপৰা আমি অতিশয় ধ্যান দিছিলোঁ যে নিজৰ বাবে ঈশ্বৰ প্ৰেম অনুসন্ধান কৰক তেতিয়া আপুনি নিজকে আপুনি অনুসন্ধান কৰিব ঈশ্বৰ প্ৰেমক তেতিয়াহে আপুনি ঈশ্বৰ সন্তোষ দিব পাৰিব ব্যক্তিকে সন্তুষ্ট কৰিব বিচাৰোঁ যি ব্যক্তিলৈ আমি বুজি পাওঁ যে তেওঁ আমাক প্ৰেম কৰে কোন হয় যেনেকুৱা নেকি হয় ব্যক্তিজনে মোক একো চিন্তা নকৰে তো মই তেওঁক কিয় চিন্তা কৰিম সকলো প্ৰথম কথা হৈছে যদি আপুনি অনুসন্ধান কৰে যে ঈশ্বৰে আপোনাক প্ৰেম কৰে সেইটো প্ৰথম কাৰ্য এইটো এনে এটা কাৰ্য যিটো নেকি আমি গোটেই জীৱন সলনি কৰিব পাৰে এইটো এনে এটা বস্তু হয় যে নেকি ছয়তানে নিবিচাৰে যে আপুনি মানুহে গম পাওক এইটো ক'ব বিচাৰিছে যে লোকবিলাকৰ ঈশ্বৰে তেওঁবিলাকৰ সকলো সমস্যাৰ মূল হয় যি জ্ঞান তেওঁবিলাকক ছয়তানে দিব বিচাৰিছে পাইক যিটো নেকি পাষ্টৰে কৈছিলে ঈশ্বৰে নেকি কভিড আৰু খোৱাৰ অভাৱ ভেকচিন এই সকলো প্ৰণেতা যি এলবাৰ্ট পাইক যিটো তেওঁ ধৰ্ম আৰম্ভ কৰিলে সেয়া হৈছে ফ্ৰী নেশ্যন এইটো ভিত্তিত তেওঁ ৰাখিলে যে লোকবিলাক কেতিয়াও গম নাপায় যে ঈশ্বৰে তেওঁবিলাকক প্ৰেম কৰে তেওঁলোকৰ এইটো এটা য়োজনা হয় তেওঁ এইটো ক'ব বিচাৰিছে যে ঈশ্বৰে তেওঁলোকক প্ৰেম নকৰে ঈশ্বৰে তেওঁবিলাকক ছয়তানে তেওঁবিলাকক প্ৰেম কৰে ডাঙৰ কথা হয় এইটো কাৰণে আপুনি নিজকে নিজে প্ৰথমে অনুসন্ধান কৰিব লাগিব যে ঈশ্বৰে আপোনাক প্ৰেম কৰে প্ৰভুৰ প্ৰশংসা হওক চকু বন্ধ কৰি তিনিবাৰ ক'ব পাৰে ঈশ্বৰে মোক প্ৰেম কৰে ঈশ্বৰে মোক প্ৰেম কৰে ঈশ্বৰে মোক প্ৰেম কৰে আৰু এবাৰ কৈ লওক আপুনি গোটেই দিনটোৱে যদি এনেকৈ কৰি থাকে আপোনাৰ গোটেই জীৱন সলনি হৈ যাব প্ৰভুৰ প্ৰশংসা হওক এইটো জনাটো আৱশ্যক হয় যে ঈশ্বৰে আমাক প্ৰেম কৰে তেনেকুৱা ক'ব বিচাৰে যে ঈশ্বৰে প্ৰেম কৰাটো আপোনাৰ পৰা সলনি হৈ গৈছে কিন্তু এনেকুৱা হোৱা নাই এবাৰ কৈছিলোঁ যে ঈশ্বৰে আপোনাৰ বিষয়ে যে তেওঁৰ আঁচনি কেতিয়াও সলনি নকৰে আপোনাক প্ৰেম কৰিছিলে কৰি আছে আৰু কৰি থাকিব প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া আৰু তেওঁৰ প্ৰেমে জীৱনত আমাক আগবাঢ়িবৰ কাৰণে সামৰ্থ্য দিয়ে কৈছে যে আমি তেওঁক প্ৰেম কৰোঁ কিয়নো ঈশ্বৰে ইতিমধ্যে আমাক পূৰ্বে প্ৰেম কৰিছে যেতিয়া আপুনি তেওঁক বিচাৰি ল'ব নিজৰ বাবে যে তেওঁ প্ৰেম কৰে তেন্তে আপুনি তেওঁক নকৈ নাথাকিব নোৱাৰিব আপুনি তেওঁৰ প্ৰেমৰ দ্বাৰা পৰিচালিত হৈ যাব প্ৰভুৰ প্ৰশংসা হওক লৈয়া শুনিছে নাই আপোনালোক হয় নেকি মাতৃয়ে যি বহুবাৰ কয় আৰু পিতৃৰ একবাৰতে চলে তো তেওঁবিলাকে সন্তানবিলাকে এনেকুৱা কয় যে মাতৃয়ে অধিক প্ৰেম কৰে পিতৃটো একো নকৰে এখন আপুনি নিজকে নিজৰ ঈশ্বৰৰ প্ৰেম নিজৰ বাবে বিচাৰি ল'ব তেতিয়া আপোনাৰ নিজকে নিজে অনুসন্ধান নিজকে নিজে ক'ব অভিভাৱক প্ৰশিক্ষণ দিয়ক এইটো ৰাখক যে ঈশ্বৰে আপোনাক প্ৰেম কৰে নিজকে নিজে প্ৰশিক্ষিত কৰিব নিজৰ বিবেকত এইটো দিব যে ঈশ্বৰে আপোনাক প্ৰেম কৰে আৰু এইটোৱে সত্য হয় ক'ব পাৰে আপোনাক কোনেও প্ৰেম নকৰে কিন্তু ঈশ্বৰে আপোনাক প্ৰেম কৰে ক'ব পাৰে কোনেও আপোনাক প্ৰেম কৰা নাই কিন্তু আপোনাক ঈশ্বৰে প্ৰেম কৰে তেওঁৰ প্ৰেম আপোনাৰ বাবে অটল হয় সলনি নহ'ব প্ৰভুৰ প্ৰশংসা হওক লৈয়া ওচৰত থকাজনক আকৌ এবাৰ কওক যে ঈশ্বৰে আপোনাক প্ৰেম কৰে বুলি ঈশ্বৰে আপোনাক প্ৰেম কৰে আপুনি গোটেই বিশ্বাস ক'ব পাৰে সেই প্ৰতিজন ব্যক্তি যিজনক আপোনালোকে লগ পায়
আপোনা প্ৰেম কৰে কেৱল আপুনি হেইটো নহয় যে হে জ্ঞান বিয়পাই আপুনি হে খ্ৰীষ্ট বিৰোধী লোকবিলাক কিমান আপুনি অহাৰ কৰি দিছে মই ক'লোঁ যে তেওঁবিলাকৰ যোজনাবিলাক হয় যে ঈশ্বৰে আপোনাক কেনেকৈ ঘৃণা কৰে তাৰ বাৰ্তা হোৱাটো কয় যে যদি ঈশ্বৰ আছে মই দৰিদ্ৰ কিয় ঈশ্বৰ আছে তেন্তে মই কিয় বেমাৰ হৈছোঁ এইটো কথা হয় এইটো নহয় যে ঈশ্বৰ আছেনে নাই কিন্তু কথা এইটো হয় যে আপুনি ঈশ্বৰক জানে নে নাজানে এইটো হয় এনেকুৱা নহয় যে ঈশ্বৰ আছেনে নাই প্ৰশংসা হওক এইটো সেনেকুৱা হয় যে কোনোবাই যেনে কয় অ' যদি চহৰত নদী আছে তেন্তে মোৰ ঘৰত পানী কিয় নাই প্ৰশ্ন হৈছে যে আপোনাৰ ঘৰত সেই পাইপডাল আছেনে আপোনাৰ ঘৰত পাইপডাল আছে তেন্তে আপুনি কথা পাতিব পাৰিম যে আপোনাৰ ঘৰত পানী আছেনে নাই লাগে যে যদি ঈশ্বৰ হ'লে মোৰ জীৱনটো ইমান অসাৰ কেনেকুৱা হ'লহেঁতেন হ'ব পাৰে আপুনি এতিয়ালৈকে অনুসন্ধান কৰা নাই যে তেওঁ আপোনাক প্ৰেম কৰে আপুনি এতিয়ালৈকে হ'ব পাৰে ভিতৰৰ পৰা উপদ্ৰৱী আছে আপুনি এতিয়াও তেওঁৰ কাৰণে ভিতৰৰ পৰা নিজে যুঁজি আছে আপোনাৰ হাতত কিছুমানে ভুল কৰিলে হ'ব পাৰে আপোনাৰ ল'ৰালিকাল ভালকৈ নগ'ল য'ত আপুনি আছিলে তাত লোকবিলাক আপোনাৰ সৈতে ভাল ব্যৱহাৰ নকৰিলে ভাবিছে যে ইমান যদি ঈশ্বৰ আছিলে ইমান বেয়া ব্যৱহাৰ কিয় হৈছিলে লোকবিলাকৰ দ্বাৰা ৰাখিব যিবিলাক কথা আপুনি বুজি নাপায় সেইবিলাকে কথা আপোনাক সমস্যাত পেলায় সেয়ে এই কথাবিলাক বুজিবৰ কাৰণে আৰম্ভ কৰি দিয়ক আপুনি বুজি নাপাব সেইবিলাকে দেখুৱাব যে আপুনি তাৰ ভুক্তভোগী হয় বহুতো লোকবিলাকে নিজকে নিজে নাজানে যে তেওঁবিলাকে ঈশ্বৰৰ তেওঁবিলাকে প্ৰেম কৰে আৰু নিজকে নিজে এনেকুৱা নিজক ভুক্তভোগী কৰি লয় যে ঈশ্বৰে তেওঁবিলাকক প্ৰেম কৰা নাই তেওঁবিলাকে বুজি নাপায় যে তেওঁবিলাকক ঈশ্বৰে প্ৰেম কৰে নিজকে নিজে জানিব লাগিব যে ঈশ্বৰে আপোনাক প্ৰেম কৰে তাতে আপুনি নিজকে নিজে কেতিয়াও এজন ভুক্তভোগী হিচাপে নাচাব লোকে নিজকে নিজে একজন ভুক্তভোগী হিচাপে দৃষ্টি কৰে প্ৰাৰ্থনা কৰি আছিল আৰু তেওঁবিলাকে প্ৰাৰ্থনাৰ উত্তৰ আহি থাকিব দেখে নাপালে কি ভাবি ল'লে যে মই বেয়া হওঁ কিবা এটা বেয়া হৈছে তেওঁলোকে নিজৰ ওপৰতে দুখ আৰোপ কৰিবলৈ আৰম্ভ কৰি দিয়ে নিজৰ বিবেকত কি হৈ গ'ল ভুক্তভোগী হৈ গ'ল আদি হৈ গ'ল যাতে কোনোবাই সমস্যাত পেলাই আছে প্ৰভুৰ প্ৰশংসা হওক লৈ কওক যে মই ভুক্তভোগী নহওঁ কেতিয়া আপুনি নিজকে নিজে ভুক্তভোগী নহ'ব কিয়নো ঈশ্বৰে আপোনাক প্ৰেম কৰে কওক যে ঈশ্বৰে মোক প্ৰেম কৰে স্বামী যেনেকুৱা মদ খোৱা এৰাই যায় তেতিয়াহে মই গম পাম যে ঈশ্বৰে মোক প্ৰেম কৰে বুলি এনেকুৱা লাগে যে তেওঁলোকৰ যদি স্বামী অসাৰত আছে তেওঁলোকক লাগে যে ভুক্তভোগী হয় একো নাই ঈশ্বৰে আপোনাক প্ৰেম কৰে প্ৰভুৰ প্ৰশংসা হওক স্বামী সেই ভুক্তভোগীৰ মানসিকতাক উলিয়াই দিয়ক দুখাৰোপৰ মানসিকতাক বাহিৰ উলিয়াই দিয়ক যে আপুনি লাগিব যে আপুনি ভুক্তভোগী হয় যেতিয়ালৈকে আপুনি ঈশ্বৰৰ প্ৰেম অনুসন্ধান নকৰিব তেতিয়ালৈকে আপোনাক তেনেকুৱাই লাগিব যে আপুনি ভুক্তভোগী হয় যে যীশুখ্ৰীষ্ট তেওঁবিলাকে ওলোমাই দিলে তাৰপিছত যীশুখ্ৰীষ্ট নাভাবিলে যে তেওঁলৈ বেয়া কিবা হৈছে বুলি কিয়নো তেওঁ কিহৰ কাৰণে জন্ম হৈছিলে মৰিবৰ কাৰণে হালেলুয়া যিবিলাক কথা আপুনি বুজি নাপাব সেইটোৱে আপোনাক ভুক্তভোগী কৰি তুলিব নিজকে নিজে বেয়া বুলি ভাবি ল'ব ওচৰত থকাজনক কওক ঈশ্বৰক মোক প্ৰেম কৰে ঈশ্বৰে মোক প্ৰেম কৰে কৰন্থীয় 5:14 কাৰণ খ্ৰীষ্টৰ প্ৰেমে আমাক সীমাবদ্ধ কৰি ৰাখিছে কিয়নো আমি নিশ্চয় কৰিলোঁ যে সকলোৰে নিমিত্তে এজনা মৰিল এতেকে সকলো মৰিল একদম কৈছে ইয়াত যদি আপোনালোকে ঈশ্বৰক প্ৰেম অনুসন্ধান কৰি লয় তেন্তে আপোনালোকে তাতে সীমাবদ্ধ হৈ যাব সেই প্ৰেমৰ দ্বাৰাই আপুনি সেই কাৰ্যবিলাক কৰিবৰ কাৰণে সীমাবদ্ধ হৈ যাব যিটো তেওঁ বিচাৰে যে আপোনালোকে কৰক প্ৰথম কাৰ্য কি হৈছে তেওঁ নিজৰ বাবে তেওঁৰ প্ৰেম অনুসন্ধান কৰক আপোনালোকে এইটো কৈ আছিল যে এই কথা যি ঈশ্বৰে মোক প্ৰথমে বুজিবৰ কাৰণে দি দিলে তাৰপৰা মই প্ৰথম সপ্তাহতে এই কথাবিলাক বুজি পাই গৈছিলোঁ 2003 মোৰ জীৱন দিলোঁ তাৰপৰা মোৰ প্ৰথম সপ্তাহতে তাৰ প্ৰেমক বুজিব পাৰি গৈছিলোঁ ঈশ্বৰে মোক প্ৰেম কৰে মই বিশেষ হওঁ প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া মই ঈশ্বৰে মোক প্ৰেম কৰে মই বিশেষ হওঁ এই প্ৰেমক আপুনি বুজি পাই যাব তাৰ আপুনি সীমাবদ্ধ হৈ থাকিব প্ৰভুৰ প্ৰশংসা হওক সেইটোৱেই কৰিব যিটো তেওঁ বিচাৰে কিয়নো আপুনি গম পাই গৈছে যে ঈশ্বৰে আপোনাক প্ৰেম কৰে ভাবে যে প্ৰেম যদি আমি বুজি গ'লোঁ বাকীবিলাক সকলোবিলাক আমি বুজি গ'লোঁ যে মৰিলে তেওঁ বাকী সকলোৰ বাবে মৰিলে তেওঁ বুজি পাই গ'ল যে তেওঁ কি হয় নতুন জন্ম পোৱা প্ৰভুৰ প্ৰশংসা হওক লৈয়া যদি আপোনালোকে এইটো আগলৈ পঢ়ি গৈ থাকে যাহওক আমি পঢ়িম আৰু তেওঁ সকলোৰে নিমিত্তে মৰিল এই আশয়েৰে যেন জীৱন পোৱাবিলাকে নিজৰ নিমিত্তে আৰু নিজেই তেওঁবিলাক অৰ্থে মৃত্যুভোগ কৰা আৰু পুনৰ হোৱা জনাৰ নিমিত্তেহে যেন যিয়ে ভাবিছ ইয়াত কি ক'লে যে যদি আমাৰ যি নেকি তেওঁৰ জন্ম হৈ গ'লোঁ তেওঁ আমি তেওঁৰ প্ৰেমত সীমাবদ্ধ হৈ গ'লোঁ বুজি পাই গ'লোঁ যে তেওঁ নিজৰ বাবে নহয় কিন্তু তেওঁৰ বাবে জীয়াই থাকিব লাগিব
আমার বাবে মরিলে আর আমার বাবে পুনরুত্থিত হল। এইভাবে মই আপোনালোকক কলো যে নিজৰ বাবে ঈশ্বৰৰ প্ৰেমক অনুসন্ধান কৰক। আপুনি তেওঁক বিচাৰি আছে ঈশ্বৰক, তেন্তে আপুনি প্ৰেমৰ অবিহনে তেওঁক বিচাৰিবৰ কাৰণে আপুনি চেষ্টাই নকৰিব। আপুনি এবাৰ যদি ঈশ্বৰৰ প্ৰেমক বুজি পাই যায়, তেন্তে আপুনি আন একোকে নকৰিব। প্ৰভুৰ প্ৰশংসা হওক। আৰু তেওঁ জীৱন পোৱাবিলাকৰ নিজৰ নিমিত্তে আৰু নিজে তেওঁবিলাকৰ অৰ্থে নিমিত্ত ভোগ কৰা আৰু পুনৰুত্থিত হোৱা। তাৰপিছত নেক্সট এহেতুকে এতিয়াৰ পৰা আমি মাংস অনুসাৰে কাকো নাজানো, আৰু আগেই খ্ৰীষ্টক মাংস অনুসাৰে জানিলেও এতিয়াৰ পৰা আৰু নাজানো। ইয়াত কি তেওঁ কৈছে? তেওঁ যীশুখ্ৰীষ্টক শৰীৰত খোজ কৰি থকা দেখিছিলে, জানিছিলে যে যীশুখ্ৰীষ্ট কোন আছিলে, মানুহৰ পুত্ৰ আছিলে। কৈছে যে মই মানুহৰ পুত্ৰ হিচাপে এতিয়া মই নাজানো, কিন্তু ঈশ্বৰৰ পুত্ৰ হিচাপে জানো। প্ৰভুৰ প্ৰশংসা হওক। আৰু তেওঁ সেৱাশেষত যি ক'লে সোতৰ পদত, এতেকে কোনো যদি খ্ৰীষ্টত আছে, তেন্তে তেওঁ নতুন সৃষ্টি, পুনৰ্বাৰ লুপ্ত হ'ল, চোৱা নতুন হ'ল। হালেলুয়া। প্ৰভুৰ প্ৰশংসা হওক। যেতিয়া আপুনি ঈশ্বৰৰ প্ৰেমক বুজি পাই যাব, বিচাৰক ঈশ্বৰৰ প্ৰেমক বুজিবৰ কাৰণে প্ৰতিদিনে সময় উলিয়াওক। ঈশ্বৰৰ প্ৰেমক বুজিবৰ কাৰণে যে ঈশ্বৰে আপোনাক কিমান প্ৰেম কৰে, ঈশ্বৰৰ প্ৰেমক আপুনি বুজিবলৈ হয়, তেন্তে আপুনি সেইবিলাকক চাব যিবিলাকে বহুত ডাঙৰ ডাঙৰ জীৱনত তেওঁবিলাকে ভুল কৰিলে, তাৰ পাছতো ঈশ্বৰে তেওঁবিলাকক ক্ষমা দি দিলে। আৰু এইটোৱে কাৰণ আছিল নেকি যোহনে প্ৰচাৰ কৰিবৰ কাৰণে যোৱা নাছিলে, আৰু কিন্তু ঈশ্বৰে তেওঁ ক'লে যোৱা, নিনিমিত গৈ তাত তেওঁবিলাকৰ পাপক সোঁৱৰাই দিয়া। যোনা যাবলৈ বিচৰা নাছিল, আপুনি গম পাই যাব তাত পঢ়িলে যে তেওঁ কৈছে যে প্ৰভু আপুনি বহুত দয়ালু হয়, কৃপালু হয়, মই জানো আপুনি যে তেওঁ যিদৰে তেওঁবিলাকে নিজৰ কোৱাবিলাক জানিব, গম পাব আৰু ঘূৰি আহিব, তেতিয়া আপুনি আৰু ঘূৰি যাব। তাত মোৰ লজ্জিত হৈ যাব যে মই এইবিলাক ক'বলৈ আহিছিলোঁ যে মৰিবলৈ আছে বুলি। কাৰণ আছিলে যি নেকি তেওঁ তাত জোহনাই যাব বিচৰা নাছিল, কোনো একো আৰু কাৰণ নাছিল তেওঁ ঈশ্বৰৰ সৈতে কথা বতৰাত যে ঈশ্বৰ আপুনি বহু দয়াবান মংগলময় হয়, তেওঁলোকলৈ প্ৰচাৰ কৰি যে তোমালোকে পাপী হয়, তোমালোকে মৰিবলৈ আছা, যে তোমালোকে এনেকুৱা হ'ব, সেইটো হয় এইটো হয়, আৰু তেওঁ মানিও ল'ব, আৰু তেওঁবিলাকে অৱশেষত কি হ'ব আপুনি বচায়ো ল'ব। প্ৰশংসা হওক খালে লুইয়া। যি এটা কাৰণ আছিল তেওঁ যাব বিচৰা নাছিলে, লোকে এইটো নাজানে যে অ পালক আপুনি সেই লোকজনকো প্ৰেম কৰে, সকলোকে কৰে, ঈশ্বৰে জানে যে ঈশ্বৰে আপোনাক ঈশ্বৰে প্ৰেম কৰে। প্ৰভুৰ প্ৰশংসা হওক খালে লুইয়া। তৃতীয়, আপুনি অনুসন্ধান কৰক যে খ্ৰীষ্টত আপুনি কোন হয়। আমি পঢ়োঁ গীতমালা 139:13-14 পদ। তৃতীয় অনুসন্ধান যে আপুনি খ্ৰীষ্টত কোন হয়, তেওঁবিলাকৰ বংশগতভাৱে বিচাৰিবৰ কাৰণে চেষ্টা কৰিছে, কৈছে যে আপুনি খ্ৰীষ্টত কোন হয় তাক বিচাৰিব লাগিব। এতিয়াই আমি এতিয়া পঢ়িলোঁ যে দ্বিতীয় কৰন্থিয়া 5:17 পদ, যদি কোনো খ্ৰীষ্টত আছে কওক, যদি কোনোবাই খ্ৰীষ্টত আছে, আপুনি ক'ত আছে, খ্ৰীষ্টত আছে, ক'ত আছে, খ্ৰীষ্টত আছে, তেন্তে আপুনি নিজে ক'ত বিচাৰিব লাগিব, খ্ৰীষ্টত। কোনোবা ব্যক্তি এই কোঠালিত আছে, তেন্তে আপুনি তেওঁ ক'ত বিচাৰিব, কোনোবাই গ্ৰাউণ্ড ফ্ল'ৰত আছে, তেন্তে আপুনি ক'ত বিচাৰিব তেওঁ। আমি খ্ৰীষ্টত আছোঁ, তেন্তে আমি ক'ত বিচাৰিম, খ্ৰীষ্টতে বিচাৰিম। শিক্ষা আছে যদি খ্ৰীষ্টত কোনোবাই আছে, তেওঁ নতুন সৃষ্টি হয়, তবে নিজকে নিজে খ্ৰীষ্টৰ বাহিৰত আপুনি নিবিচাৰিব, কিয়নো আপুনি তাত নাই। খ্ৰীষ্টৰ বাহিৰত নিজকে নিবিচাৰিব, আপুনি খ্ৰীষ্টৰ ভিতৰত থাকি বিচাৰিব। খ্ৰীষ্টত মানে অৰ্থ হৈছে খ্ৰীষ্টত ঈশ্বৰে আপোনাক কেনেদৰে দৃষ্টি কৰে, নহয় যে যিদৰে নেকি আনে আপোনাক কিদৰে চায় আৰু নিজকে নিজে কিদৰে চায়। প্ৰশংসা হওক খালে লুইয়া। নিশ্চয় আপোনালোক, তেন্তে আপোনালোক নিজকে নিজে ক'ত বিচাৰিব লাগিব, খ্ৰীষ্টত। থকাজনক কওক নিজকে নিজে খ্ৰীষ্টত বিচাৰক, খ্ৰীষ্টত, খ্ৰীষ্টত। যেতিয়া আপুনি নিজে অনুসন্ধান কৰি ল'ব, তেইদৰে আপুনি জীৱন অতিবাহিত কৰিবৰ কাৰণে আৰম্ভ কৰি দিব। গোটেই নিজৰ বাবে ভুল অনুসন্ধান কৰিছে, ভুল অনুসন্ধান, মই এনেকুৱা হওঁ, তেনেকুৱা হওঁ, নহয় মই এনেকুৱা নহওঁ। প্ৰশংসা হওক, নিজৰ বাবে ভুল কোনো অনুসন্ধান নকৰক। এনেকুৱাই হওঁ, মই বৰ খঙাল ক্ৰোধিত ব্যক্তি হওঁ, আপুনি এনেকুৱা নহয়, নিজৰ বিষয়ে আপুনি ভুল অনুসন্ধান নকৰক। নিজকে নিজে যদি ক'ৰবাত অনুসন্ধান কৰিবলৈ আছে, তেন্তে নিজকে নিজে খ্ৰীষ্টত অনুসন্ধান কৰক। বহুতে নিজকে নিজে খ্ৰীষ্টত অনুসন্ধান কৰা নাই, আহক আমি কিছু আমি অনুসন্ধান কৰোঁ। মোৰ প্ৰশংসা হওক, আৰু এই অনুসন্ধান কেতিয়াও শেষ হ'বলগীয়া নহয়। বহুতে নিজকে নিজে খ্ৰীষ্টত অনুসন্ধান কৰা নাই, আহক আমি কিছু আমি বিচাৰোঁ। প্ৰভুৰ প্ৰশংসা হওক, আৰু যিটো অনুসন্ধান কেতিয়াও শেষ হ'বলগীয়া নাই। যদি মই আপোনালোকৰ সৈতে এতিয়াৰ পৰা ৰেপচাৰৰ সময়লৈকে যদি কথা বতৰা কৰোঁ, সময়টো কম হ'ব,
এনেকুৱা নাভাবিব যে অলপ সময় কৰিব আৰু ওলাই যাব, নহয়, এইটো আপুনি আৰু মই অনুসন্ধান কৰিব লাগিব। আপোনালোকক কৈ আছো যে কি অনুসন্ধান কৰিব লাগে, এজন ব্যক্তিয়ে কিবা এটা নে কিবা এটা অনুসন্ধান কৰি আছে, মই আপোনালোকক কৈ আছো যে কি আপোনালোকে বিচাৰিব লাগে। আপুনি আপোনাৰ জীৱনৰ অসাৰ বস্তুবিলাক অনুসন্ধান কৰিবলৈ সময় ব্যস্ত নষ্ট নকৰক। বস্তুবিলাক বিচাৰক যে ঈশ্বৰে আপোনাক কিমান প্ৰেম কৰে, বিচাৰক যে আপুনি খ্ৰীষ্টত কোন হয়, প্ৰভুৰ প্ৰশংসা হওক। এইকাৰণে যদি কোনোবাই খ্ৰীষ্টত আছে তেওঁ নতুন সৃষ্টি, যে যদি কোনো খ্ৰীষ্টত আছে তেন্তে তেওঁ নতুন সৃষ্টি। আপোনালোকৰ কোনোবাই কেতিয়াবা হোটেলত থাকিবৰ কাৰণে গৈছে নেকি? মানে গৈছে, কেতিয়া গৈছে? অঁ ঠিক আছে, ধন্যবাদ। ইমান তিৰোতাই বিয়া হৈ নিজৰ শাহুৱেকৰ ঘৰত গৈছে, ফলৰবিলাক কৈছে যে সুধিব লাগিব যে আমি ক'লৈকে গৈছিলোঁ, স্বামী জোঁৱাই হয় নে কি হয়, গৈছে নিজৰ শাহুৱেকৰ ঘৰত। আৰু প্ৰথম কাৰ্য আপোনালোকে কি কৰিছে? আপোনালোকে জানিব বিচাৰে যে বাথৰুম ক'ত আছে, টয়লেট ক'ত আছে, ঘৰ ক'ত আছে, আলমাৰি ক'ত আছে, কেনেকুৱা। হোটেলত টিকেটত গ'লে আপোনালোকে চাই হোটেলত ৰুমত কি কি সুবিধাবিলাক আছে, কেতিয়াবা এনেকুৱা হৈছে নেকি? যে সেইটোৱে ইয়াত এয়ে কৈছে যে কোনোবাই খ্ৰীষ্টত আছে তেন্তে তেওঁ নতুন সৃষ্টি। এতিয়া আপুনি নতুন অনুসন্ধান কৰিব লাগিব, কিয়নো আপুনি কি হয়, নতুন সৃষ্টি হয়। আপুনি সেইটো নহয় যিদৰে আপুনি জন্ম হৈছিল, সেইজন নহয় যিজনকে সদায় ভুল কৰি থাকে। আপুনি সকলোবিলাক নহয়, আপুনি এক নতুন সৃষ্টি হয়। আপুনি অনুসন্ধান কৰিব লাগিব, হ'ব পাৰে কোনোবাই গোটেই জীৱন জুৰি তাক নাপাবও পাৰে। নিজকে নিজকে এটা দায়িত্ব ল'ব লাগিব যে মই নতুন সৃষ্টি হওঁ। এতিয়া ইয়াৰ অৰ্থ আপুনি জানেনে যে মই কোন হওঁ? মই খ্ৰীষ্টত আহিলোঁ তেন্তে মই নতুন সৃষ্টি হওঁ। 40 বছৰত যি খ্ৰীষ্টত আহি গ'ল, আপুনি সেইটো নহয় যি নেকি 40 বছৰ আপুনি জীৱন অতিবাহিত কৰিছিলে। কি হয়, এক নতুন সৃষ্টি হয়। সেইজন নহয়, আপুনি সেইজন হ'ব নোৱাৰে যিজনকে বাৰে বাৰে বেমাৰ হয় আৰু হস্পিটেলত গৈ পাই যায়। সেইজন যে নেকি দৰিদ্ৰ হৈ গৈ সেনেকুৱা নহয়, এই সকলোবিলাক এতিয়া আপোনাৰ সৈতে জড়িত নাই। আপুনি সলনি হৈ গৈছে, আপুনি এক নতুন সৃষ্টি হয়। আপুনি অনুসন্ধান কৰিব লাগিব যে মই নতুন সৃষ্টি হওঁ আৰু মোৰ পৰা কি সলনি হৈছে। আপুনি নতুন ঘৰত যায় আৰু বিচাৰে, অনুসন্ধান কৰে, ঠিক সেইদৰে খ্ৰীষ্টত আহি আপুনি অনুসন্ধান কৰিব লাগিব, কিয়নো খ্ৰীষ্টত আছে নতুন সৃষ্টি। এইটো অনুসন্ধান আপুনি কৰিব লাগিব যদি আপুনি এক ভাল জীৱন অতিবাহিত কৰিব বিচাৰে। যদি আপুনি গুৰুত্বপূৰ্ণ জীৱন অতিবাহিত কৰিব বিচাৰে তেন্তে আপুনি এই অনুসন্ধান কৰিব লাগিব। উত্তৰ জীৱন কোনো তাৰ অৰ্থ নাই, তেওঁবিলাকে কেতিয়াও গম নাপালে যে তেওঁবিলাকে কোন হয়, তেওঁলোকে কেতিয়াও গম পোৱা নাছিলে যে তেওঁলোকে কোন হয়। প্ৰশংসা হওক, হালেলুয়া, হালেলুয়া। শুনিছে আপোনালোক? সৰল, আপুনি অনুসন্ধান কৰিব লাগিব যে আপুনি কোন হয়। লুয়া, আহক গীতমালা 139:13-14। কিয়নো তুমিয়ে মোৰ অন্তকৰণ সৃষ্টি কৰিলা, তুমি মোক মাতৃ গৰ্ভতে গঠন কৰিলা। তেওঁ কৈছে যে তেওঁ প্ৰভু কোন হয়, যে তুমি মোক মাতৃ গৰ্ভতে গঠন কৰিলা, তাৰমানে আমাৰ মাতৃক জন্ম দিছে কিন্তু আমাক বনোৱা নাই। পাৰ্থক্য আছে, আমাৰ মাতৃয়ে আপোনাক জন্ম দিলে, আমাক জন্ম দিব পাৰে কিন্তু বনাব নোৱাৰে। বনোৱাৰ কাৰ্য কাৰ হয়, ঈশ্বৰৰ হয়, তাত লিখা আছে। কিয়নো তুমিয়ে মোৰ অন্তকৰণ সৃষ্টি কৰিলা, তুমি মোক মাতৃ গৰ্ভতে গঠন কৰিলা। কোনে গঠন কৰিছে? ঈশ্বৰে। প্ৰশংসা হওক, হালেলুয়া। যি কথা দায়ুদে জানিছিলে যে গীতমালা, কিয়নো তুমিতো মোৰ অন্তকৰণ সৃষ্টি কৰিলা, তুমি মোক মাতৃ গৰ্ভত গঠন কৰিলা। নিজৰ অনুসন্ধানক সলনি কৰিব, তাৰ পাছত মই তোমাৰ ধন্যবাদ কৰিম, কিয়নো মই ভয়ানক আৰু অদ্ভুত ৰূপে নিৰ্মিত হ'লোঁ। ভয়ানকৰ অৰ্থ এতিয়া কি হয়? বহুত ভাল ধৰণে, কিয়নো মোক ভয়ানক আৰু অদ্ভুত ৰূপে নিৰ্মিত হ'লোঁ, তোমাৰ কাৰ্যবোৰ আচৰিত আৰু তাক মোৰ মনে ভালকৈ জানে, প্ৰভুৰ প্ৰশংসা হওক। লৈয়া তেওঁ কৈছে যে মই বহুত ভাল হওঁ, এক নম্বৰ হওঁ, ঈশ্বৰে মোক বনাবৰ কাৰণে সময় লৈছে, ঈশ্বৰে মোৰ ভিতৰত ভাল কথাবিলাক ৰাখিছে, প্ৰভুৰ প্ৰশংসা হওক। লৈয়া আপোনালোকে শুনিছে? অঁ, তেওঁ কি কৈছে যে মোক ভয়ানক আৰু অদ্ভুত ৰূপেৰে নিৰ্মিত হ'লোঁ আৰু মই ভালকৈ জানিলোঁ, তেওঁ কেতিয়াও নাভাবিব যে ঈশ্বৰে বনাওঁতে শুই আছিলে বুলি। ধেমালিটো নক'ব, মই জানো কিছুমান ধেমালি বহুত কৰে যে অঁ তোমাক বনোৱাৰ সময়ত ঈশ্বৰে শুই আছিলে, এনেকুৱা একো নাই। ধেমালিটো আপোনালোকে কেতিয়াও এনেকুৱা নক'ব, এইটো সম্ভৱ নহয়, কিয়নো ঈশ্বৰ টোপনি নাযাবা, নিদ্ৰিতো নহয়। প্ৰভুৰ প্ৰশংসা হওক, ওচৰত থকাজনক ঈশ্বৰে টোপনি নাযাবা, নিদ্ৰিতো নহয়, সেয়ে তেওঁ আপোনাক বনোৱাৰ সময়ত টোপনি যাব নোৱাৰে, প্ৰভুৰ প্ৰশংসা হওক। আপোনাক ভালদৰে বনাইছে, মনোযোগেৰে বনাইছে, তেওঁ আপোনাৰ ভিতৰত ভাল বস্তুবিলাক ৰাখিছে। এতিয়া আপোনাৰ কাৰ্য কি হয়?
আপনা তেওঁৰ বুদ্ধি দিছে বুজনি দিছে তেওঁ আপোনাৰ এটা যোগ্যতা দিছে হালেলুয়া কওক কওক যে মই মহান হওঁ মই মহান হওঁ আপুনি এইটো বিচাৰিব লাগিব যে আপুনি খ্ৰীষ্টত কোন হয় কোন হয় যে আপুনি আগৰৱালৰ বংশত কোন হয় বৰ্মা বংশত আপুনি কোন হয় আপোনালোকে সেইটো বিচাৰিব নালাগিব আপুনি খ্ৰীষ্টত কোন হয় তাক অনুসন্ধান কৰিব লাগিব আপুনি খ্ৰীষ্টত কোন হয় তাক বিচাৰিব লাগিব খ্ৰীষ্টত ঈশ্বৰে আপোনাক কি বনাই দিছে কিয়নো আপুনি খ্ৰীষ্টত কি হয় নতুন সৃষ্টি হয় নতুন সৃষ্টি পুৰণিটো নহয় আপুনি নতুন সৃষ্টি হয় কওক মই নতুন হওঁ ঈশ্বৰৰ স্বৰূপত মোক বনোৱা হৈছে পুস্তক 1:27 ঈশ্বৰে মনুষ্যক নিজৰ প্ৰতিমূৰ্তিৰে নিৰ্মাণ কৰিলে মনুষ্যই তেওঁৰ প্ৰতিমূৰ্তিত উৎপন্ন কৰিলে আজিকালি জগতত হয় আজিকালি ভাৰততো নহয় ইউৰোপ দেশবিলাকত যি নেকি বীজ দান কৰাটো বহুত প্ৰচলিত হয় যিটো নেকি যদি আমেৰিকাত যায় পিতৃ মাতৃ দুইটাৰ কথা মই কৈছোঁ নিজৰ বীজৰ পৰা নিজৰ সন্তান বিচাৰে বহুত কমে আছে অধিক সময়ত এইবিলাকে বিচাৰে যিটো ব্যক্তি সিদ্ধ আছে এনেকুৱা ব্যক্তি বিচাৰে ভাল স্কুললৈ গৈছে ওখ ওখ দীঘল আছে ফিজিক্স পঢ়িছে তার হুকুমা লই সন্তান জন্ম দিব বিচারে নিবিচারে যে পিতৃ যদি উচ্চতা কম আছে তেন্তে তেওঁ পত্নীর পৰা তেওঁ নিচিনা সন্তান জন্ম হোক বলে ইউরোপ দেশবিলাকত আমেরিকা যদি আপনাদের যায় তো দেখবলে পাব বাস্তবে ভারততো কিছুমান উচ্চ শ্রেণীর লোকবিলাকৰ মাজত এইটো দেখিবলৈ পোৱা যায় কিয় এনেকুৱা লাগে কিয়নো ভাল লোক তেওঁবিলাকক লাগে ইয়াত কি কৈছে যে ঈশ্বরে আমাক তেওঁৰ স্বৰূপত বনাইছে প্ৰভুৰ প্ৰশংসা হোক হালেলুয়া আৰু ভাল হ'ব নোৱাৰে ইয়াতকৈ আৰু একো ভাল হ'ব নোৱাৰে আমি কাৰ সদৃশ হৈছোঁ ঈশ্বৰৰ সদৃশত আছোঁ ইউৰোপ আমেৰিকাত যিবিলাকে তেওঁবিলাকে অনুসন্ধান কৰি আছে সেইটো তেওঁবিলাকৰ কাৰণে অসাৰ হয় আৰু ঈশ্বৰক আপোনাৰ ঈশ্বৰৰ সদৃশত বনাইছে তো মোক আৰু আন কাৰোবাৰ শুক্ৰাণু নালাগে সন্তান জন্ম দিবৰ কাৰণে যে মই ঈশ্বৰৰ দৃষ্টিত স্বয়ং এক সদৃশ আছোঁ প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া যি আপোনালোকে দমন কৰিব লাগিব যে ঈশ্বৰে মনুষ্যক তেওঁৰ প্ৰতিমূৰ্তিত নিৰ্মাণ কৰিলে প্ৰতিমূৰ্তি তেওঁ নিৰ্মাণ কৰিলে নৰ আৰু নাৰী স্বৰূপে তেওঁ ঈশ্বৰে সকলোবিলাকক চালে আৰু দেখিলে যে সকলোবিলাক উত্তম আছিল কাৰণ কি ইয়াত আপোনালোকে আদি পুস্তক পঢ়িব চাব তাত ঈশ্বৰে যেনেকৈ গছ গছনি বনালে আৰু ক'লে এইটো ভাল আছে সূৰ্য চন্দ্ৰ তেওঁ বনালে তেতিয়া কৈছিলে যে এইটো ভাল আছে পক্ষী তেওঁ বনালে তেওঁ ক'লে ভাল আছে কিন্তু তেওঁ মনুষ্যক বনোৱাৰ পাছত তেওঁ ক'লে যাতে বহু অতিশয় উত্তম তাৰমানে ঈশ্বৰৰ সকলো সৃষ্টিত আপুনি এক নম্বৰ হয় প্ৰভুৰ প্ৰশংসা হওক লোকবিলাকে কয় নেকি অঁ মই ঈশ্বৰৰ সৃষ্টি চাবৰ কাৰণে গৈ আছোঁ মই কওঁ এইটো ভাল কথা কিন্তু কেতিয়াবা আপুনি নিজকে নিজে অনুসন্ধান কৰিছেনে নেকি সকলোতকৈ ভাল সৃষ্টি হয় প্ৰভুৰ প্ৰশংসা হওক কয় যে অঁ মই কাশ্মীৰ ফুৰিবলৈ গৈ আছোঁ কিন্তু মই কওঁ নিজকে নিজে আপোনালোকে ফুৰি লওক এটা উক্তি হ'লনে বনাব পাৰিলোঁনে যে কাশ্মীৰ ফুৰি লোৱাৰ পূৰ্বে নিজকে কেতিয়াবা ফুৰা নাই কিন্তু কাশ্মীৰ ফুৰি আহিছে নাবলালৈ গৈ আহিছে নিজকে নিজে কিন্তু ফুৰা নাই যে তেওঁ নিজে কিমান সুন্দৰ হয় প্ৰভুৰ প্ৰশংসা হওক মই সুন্দৰতাৰ কথা কৈছোঁ তেতিয়া মই আপোনাৰ নাকৰ কথা কোৱা নাই আপোনাৰ মুখৰ কথা কোৱা নাই কিন্তু আপোনাৰ ভিতৰত যি গুণ ৰাখিছে তাৰ বিষয়ে মই কৈছোঁ ঈশ্বৰে আপোনাক জমা কৰি ৰাখিছে যিটো যোগ্যতা আপোনাক দিছে তাৰ বিষয়ে কৈছোঁ বতক লৰাব পৰা যোগ্যতা অসম্ভৱ সম্ভৱ কৰিব পৰা যোগ্যতা কোনো কৰিবৰ কাৰণে যোগ্যতা প্ৰভুৰ প্ৰশংসা হওক সেই যোগ্যতা যিটো নেকি ঈশ্বৰে আপোনাক ৰাখিছে ঈশ্বৰে আপোনাক এই বস্তুবিলাকৰ সৈতে নিৰ্মাণ কৰিছে প্ৰভুৰ প্ৰশংসা হওক লৈয়া কওক যে মই ঈশ্বৰৰ শ্ৰেষ্ঠ হওঁ মই ঈশ্বৰৰ শ্ৰেষ্ঠ হওঁ আপোনালোকে এই তোক বিচাৰি নল'ব তেতিয়ালৈকে আপোনালোকে খালী জীৱন অতিবাহিত কৰিব যি নেকি খালী জীৱন অতিবাহিত কৰিছে তেওঁবিলাকে কেতিয়াও ঈশ্বৰক বা নিজকে অনুসন্ধান কৰা নাই কাৰণে হয় যে আমি শুভবাৰ্তাৰ কাৰণে কাৰ্য কৰি আছোঁ প্ৰচাৰ কৰি আছোঁ যাতে তেওঁ আন শুনে আৰু গ্ৰহণ কৰিব পাৰে আৰু কাৰ্য কৰিব পাৰে প্ৰভুৰ প্ৰশংসা হওক আপুনি নিজকে নিজে খ্ৰীষ্টত কোন হয় তাক অনুসন্ধান কৰি নলয় তেনেকৈ তেতিয়ালৈকে আপোনালোকে নিজে এক সৰু জীৱন অতিবাহিত কৰিব যে আপুনি কোন হয় কেনেকুৱা হয় যি নেকি ছুটি জীৱন অতিবাহিত কৰে য'ত নেকি ঈশ্বৰে তেওঁলোকৰ কাৰণে বহুত দীঘল জীৱন আঁচনি কৰি ৰাখিছে ইচ্ছাবিলাক ছুটি হয় সৰু হয় কিয়নো তেওঁবিলাকে নাজানে যে ঈশ্বৰে তেওঁলোকৰ ডাঙৰ আঁচনি কৰি ৰাখিছে তেওঁলোকৰ ডাঙৰ জীৱন আছে তেওঁবিলাকে যদি গমো পাই যায় তেওঁবিলাকে যে কেৱল ঈশ্বৰৰ কাৰণে ডাঙৰ কাৰ্য কৰিব নিবিচাৰে ইয়াত
পার্থক্য অলপ আছে যে জানি লয় যে ঈশ্বরে আপোনাৰ ভিতৰত যি যোগ্যতা দিছে সেই যোগ্যতাবিলাকক ঈশ্বৰৰ বাবে ব্যৱহাৰ কৰিব লাগিব। সংসাৰৰ নিচিনা নিজে নিৰ্বোধ হৈ নাযাব যে নিজকে নিজে ডাঙৰ কৰিবৰ কাৰণে সেই সকলো যোগ্যতাবিলাক ব্যৱহাৰ কৰে, জীৱন খালী হৈ যাব, জীৱন খালী হৈ যাব। কেৱল যদি পঢ়া লিখাৰ দ্বাৰা সংসাৰখন বাচি গ'লহেঁতেন, যদি আপুনি গম নাপালেহেঁতেন, বোমা সেইজনে বনাইছে যিজনে পঢ়া লিখা হয়, বীজাণু কোনে বনাইছে সেই যিজন পঢ়া লিখা হয়, ভাবি নল'ব যে পঢ়া লিখা কৰিলে বহুত হৈ যাব বুলি নহয়। আপুনি যদি পঢ়া লিখা কৰি যদি ঈশ্বৰক জনা নাই তেন্তে সেই পঢ়া লিখাবিলাক ব্যৰ্থ হ'ব। আপুনি পঢ়া লিখা কৰি যদি ঈশ্বৰৰ কাৰ্যত ব্যৱহৃত নহয় তেন্তে সেই সকলোবিলাক অসাৰ হয়, প্ৰতাৰণা কৰাবিলাক পঢ়া লিখাবিলাকেই হয়। সকলোতকৈ অধিক প্ৰতাৰণা কোনে কৰিছে বিশ্বক, যে ইউৰোপে ডাঙৰ ডাঙৰ প্ৰবঞ্চনাবিলাক কোনে কৰিছে, আন পঢ়া লিখা পঢ়াবিলাক কৰা নাই। আপোনালোকে গৈ চাব পাৰে যে কোনে ডাঙৰ ডাঙৰ প্ৰবঞ্চনাবিলাক কৰিছে লিখাবিলাক, সেয়ে ভাবি নল'ব যে অ' লিখা হৈ যাওঁ, মই কওঁ পঢ়া লিখা নকৰ ঈশ্বৰ হয়, কিন্তু নাভাবিব যে সেইটোৱে যথেষ্ট হয় বুলি। অনুসন্ধান কৰিব লাগিব যে খ্ৰীষ্টত আপুনি কোন হয়, আৰু সেই পঢ়া লিখাবিলাকক সেই যোগ্যতাত ব্যৱহাৰ কৰিব লাগিব যে আপুনি খ্ৰীষ্টত কোন হয়। আপোনাকে আনে নিজৰ যোগ্যতা ব্যৱহাৰ কৰি ঈশ্বৰৰ আগত থিয় কৰি দিব আপুনি গমে নাপাব। মই গম পাইছোঁ মই কি কৈ আছোঁ, যে সেইকাৰণে যেতিয়া আপুনি নিজকে নিজে অনুসন্ধান কৰি নলয় আপুনি কেতিয়াও নিজকে নিজে গম নাপাব। আপোনাৰ যোগ্যতাবিলাক ঈশ্বৰৰ বাবে ব্যৱহাৰ কৰক। প্ৰশংসা হওক, হাললুয়া লুয়া। শুনিছে আপোনালোক, যি যোগ্যতা ঈশ্বৰে আপোনালোকক দিছে সেইটো আপুনি ঈশ্বৰৰ কাৰণে ব্যৱহাৰ কৰিছে নে নাই তাক আপুনি ভাবি চাওক। সেই যোগ্যতা ঈশ্বৰৰ বাবে ব্যৱহাৰ হোৱা নাই তেতিয়ালৈকে এইটো ভাবি লওক যে এইটো চৈতানৰ কাৰণে ব্যৱহাৰ হৈছে, এই কথা এষাৰ নাজানে। বহুতে এইটো বহুত পাছত গম পাই যায় তেওঁবিলাকে চৈতানক সহায় কৰি আছে বুলি। যোগ্যতাৰ অনুসাৰে কি কৰিব, ঈশ্বৰৰ ৰাজ্যক বৃদ্ধি কৰক। বহু বছৰ আগতে মই সিদ্ধান্ত লৈছিলোঁ যে মোৰ যোগ্যতা কেৱল আপোনাৰ বাবে, আপোনাৰ বাবে, মই আন একো কাম কৰিব নোৱাৰোঁ। প্ৰভুৰ প্ৰশংসা হওক লৈয়া। মই কেৱল নিজৰ যোগ্যতা পইচাৰ বাবে বিক্ৰী কৰিব নোৱাৰোঁ, যিটো নেকি মই পইচাৰ কাৰণে ব্যৱহাৰ নকৰিম, যি যোগ্যতা ঈশ্বৰে মোক দিছে, বিশেষকৈ যিটো নেকি ঈশ্বৰৰ বিৰুদ্ধে ব্যৱহাৰ হ'ব, এনে কাৰ্যটো মই কেতিয়াও নকৰোঁ। যোগ্যতাক ঈশ্বৰৰ বিৰুদ্ধে, ঈশ্বৰৰ বিৰুদ্ধে মই ব্যৱহাৰ কৰিব নোৱাৰোঁ। খ্ৰীষ্টানে এই কথাখন নাজানে, তেওঁবিলাকে অজানিতে যোগ্যতাক ব্যৱহাৰ কৰিছে, কাৰ সৈতে কাৰ্য কৰি আছে, বিল গেটৰ সৈতে, যে অ মাইক্ৰ'ছফ্টত যি নেকি এই কম্পিউটাৰত মই চাকৰি পাই গৈছোঁ, তাতে মই কৰি আছোঁ, যিজন নেকি বিল গেটৰ হয়, যিজনে সকলোকে মাৰিবৰ কাৰণে চেষ্টা কৰি আছে। ভাবি চাওক আপোনাৰ যোগ্যতা কি হ'ল, ভাবি চাওক কি হ'ল যোগ্যতাটো। সেই বিল গেটে আপোনাৰ পঢ়া লিখা ব্যৱহাৰ কৰিলে আপোনাকে বেয়া কৰিবৰ কাৰণে, কিমানে কথাষাৰ জানে, মানে এই কথাষাৰ নাজানেই, নাজানেই। নিম্ন স্তৰত এইটো নক'ব যে এইটো কিমান ভয়ানক বস্তু হয়। এনেকৈ আমাৰ পাষ্টৰে ক'লে যে 30, 29, 31 স্তৰত তেওঁ গৈ তেওঁ কয় যে এইটো কিমান ভয়ানক হয়। স্তৰত তেওঁবিলাকে কি ক'ব যে অঁ আমি তো বহুত ভাল হওঁ, আমি লোক পৃথিৱী জগতক সহায় কৰিছোঁ। উচ্চ স্থানত যাব তেতিয়া আপোনালোকে এই কথাষাৰ গম পাব। মোক কোনোবাই আহি যদি কয় আপুনি বহুত ভাল হয়, গমে নাপায় যে আপুনি ক'ত আছে, আপুনি তাত আছে তেন্তে আপুনি তাৰ হেন বহুত নিম্ন স্তৰত আছে, সেই সংস্থাত আপোনাৰ বহুত মূল্য বহুত কম আছে, সেই সংস্থাৰ ভয়ানক সিদ্ধান্তবিলাক আপুনি নাজানিব পাৰে, নাজানে যে এইটো বিপদজনক হয় বুলি। প্ৰভুৰ প্ৰশংসা হওক লৈয়া। ওচৰত থকাজনক কওক নিজক নিজে অনুসন্ধান কৰক, নিজক নিজে অনুসন্ধান কৰক, নিজক নিজে অনুসন্ধান কৰক। আপুনি নিজে নিজে এটা ব্ৰাণ্ড হয়, কওক যে মই এটা ব্ৰাণ্ড হওঁ, মই এটা ব্ৰাণ্ড হওঁ, এটা ব্ৰাণ্ড হওঁ, মই এটা ব্ৰাণ্ড হওঁ। যেতিয়া আপোনালোকে এইটো বুজি পাই যাব তেতিয়া আপোনালোকে আনৰ কাৰণে কাম নকৰিব, কিবা এটা চাকৰি দি দিয়ক। ভাবি চাওক এই কথা, ভাবি চাওক সুগন্ধ দ্ৰব্য লগাইছেনে কেতিয়াবা, কিমানে লগাইছে, কিমানে নহয়। এই সুগন্ধবিলাকৰ এটা এটা কিছুমান চেলিব্ৰিটিবিলাকৰ নামত থাকে, এইটো তেওঁৰ, সেইটো তাৰ, খানৰ পাৰফিউম, প্ৰিয়ংকা চোপ্ৰাৰ পাৰফিউম, তাৰ মূল্য কি হয় বেলেগ বেলেগ হয়। তেওঁবিলাক জানে যে তেওঁবিলাকৰ ভিতৰত কিবা এটা না কিবা এটা আছে, তেওঁবিলাকে নিজকে নিজে কি বুলি ভাবে, ব্ৰাণ্ড বুলি ভাবে। সুগন্ধি দ্ৰব্য, সুগন্ধি দ্ৰব্যৰ কাৰণে বেচ বিক্ৰী হোৱা নাই, কিন্তু সেই ব্যক্তি যিজন আছে তেওঁৰ কাৰণে বিক্ৰী হৈছে। আপুনি নিজে এজ এ ব্ৰাণ্ড হয়। প্ৰভুৰ প্ৰশংসা হওক লৈয়া। যিদিনাখন আপোনালোকে এইটো বুজি যাব, তাৰ দোকানো খুলি লৈ মই কোটি টকাপতি হৈ যাব পাৰিম, তো কিয়নো কথাটো কি হয় যে কোন বেচিছে সেইটো কথা হয়। মই এইকাৰণে কওঁ যে ধন্যবাদ যে মই ব্যৱসায় নকৰোঁ এইটোৰ কাৰণে, সকলো পইচা মোৰ ওচৰলৈ আহি যাব, কিয়নো মই এটা ব্ৰাণ্ড হওঁ।
প্ৰভুৰ প্ৰশংসা হওঁ। মই বাটৰ কাষত চাহৰ দোকান দি কোটিপতি আৰবপতি হ'ব পাৰোঁ। মই জানো মই কি হওঁ, ব্ৰাণ্ড হওঁ, আৰু চাহৰ নহয় মই যিটো মই বেচিছোঁ। ভাবি চাওক, যদি আপোনালোকে এইটো গম পাইছে, বহুতে কথাষাৰ নাজানে, গোটেই নিজকে নিজে কেতিয়াও অনুসন্ধান কৰা নাই তেওঁবিলাকে যে কিমান মহান হয়। প্ৰভুৰ প্ৰশংসা হওক, কওক যে মই এটা ব্ৰাণ্ড হওঁ, এটা ব্ৰাণ্ড হওঁ। মনত ৰাখিব কিন্তু এই ব্ৰাণ্ডক নিজৰ বাবে ব্যৱহাৰ নকৰিব। আপুনি কেতিয়াও গম নাপাব যে আপুনি ক'ত কি হৈ গ'ল, আপুনি খ্ৰীষ্টৰ বিৰোধ হৈ গৈছে, ক'ত আপুনি কি হৈ গৈছে, আপুনি ক'ৰ পৰা কি হৈ গ'ল। এইকাৰণে আপুনি খ্ৰীষ্টত নিজকে অনুসন্ধান কৰিব লাগিব, কাৰণে আপোনাৰ যোগ্যতা আপুনি ক'ত ব্যৱহাৰ কৰিব লাগিব, খ্ৰীষ্টৰ কাৰণে। প্ৰশংসা হওক, তাতে ঈশ্বৰে কি হ'ব পাৰে, সন্তোষ হ'ব পাৰে। হালে লৈয়া, হালে লৈয়া। নিজৰ হাতবিলাক উতৰি লওক আৰু প্ৰভাৱত প্ৰাৰ্থনা কৰক, কওক যে মই ঈশ্বৰৰ সৰ্বশ্ৰেষ্ঠ হওঁ, ঈশ্বৰৰ সৰ্বশ্ৰেষ্ঠ হওঁ। বুদ্ধি মোৰ ভিতৰত আছে, বুদ্ধি মোৰ ভিতৰত আছে, ঈশ্বৰৰ বুজনি মোৰ ভিতৰত আছে। মই সদায় সঠিক সিদ্ধান্তবিলাক লওঁ, সদায় ঈশ্বৰৰ সঠিক নিৰ্ণয়বিলাক লওঁ। জোৰকৈ চিঞৰিব পাৰে গৌৰৱ। যদি আপোনালোকে প্ৰথমবাৰ আহিছে তেন্তে থিয় হ'ব পাৰে, আপোনালোকক আদৰণি জনাব বিচাৰিছোঁ। থিয় হ'ব পাৰে যদি প্ৰথমবাৰ আহিছে, হাঁহ চাপৰি বজাব পাৰোঁ এইবিলাকৰ বাবে, জোৰকৈ হাঁহ চাপৰি বজাব পাৰোঁ। ধন্যবাদ, আৰু জোৰকৈ আমি বজাব পাৰোঁ। ধন্যবাদ, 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 অতিশয় ধন্যবাদ। আমি সুখী যে আপোনালোকে ইয়ালৈ আহিছে, আপোনালোকে শুনিলেহে তেনেদৰে আপোনালোকৰ জীৱনতো আপোনালোকে অনুভৱ কৰিব পাৰে যে আপোনালোকে যিশুক নিজৰ প্ৰভু হিচাপে গ্ৰহণ কৰি যাওক। ঠিক আছে, সুযোগক হেৰুৱাই নিদিয়ক। যদি আপোনালোক কোনোবা চেণ্টাৰত আপোনালোকে আছে, প্ৰথমবাৰ আহিছে, যিশুক আপোনালোকে প্ৰভু বুলি স্বীকাৰ কৰাটো প্ৰভুৰ প্ৰশংসা হওক। য'তেই আছে নিজৰ হাতবিলাক উঠাব পাৰে আৰু নিজৰ চকুবিলাক বন্ধ কৰি লওক। প্ৰাৰ্থনা মোৰ পাছত নিজৰ মুখেৰে আপোনালোকে ক'ব, আপোনালোকৰ নতুন সৃষ্টি হৈ যায়, আপোনালোকৰ খ্ৰীষ্টত আহি যায়। প্ৰাৰ্থনা মোৰ পাছত নিজৰ মুখেৰে আপোনালোকে ক'ব, হৃদয়ত বিশ্বাস ৰাখ, কওক যে হে প্ৰিয় পিতৃ, বিশ্বাস কৰোঁ যীশুখ্ৰীষ্টত, ঈশ্বৰৰ পুত্ৰত বিশ্বাস কৰোঁ যীশুখ্ৰীষ্টত, যে তেওঁ মৰিলে আৰু ঈশ্বৰে তেওঁক তৃতীয় দিনা মৃতবিলাকৰ মাজৰ পৰা তুলিলে, তেওঁ আজি জীৱিত আছে। আজি যীশুক মাতিছোঁ মোৰ জীৱনত মোৰ প্ৰভু আৰু স্বামী হ'বৰ বাবে। আজিৰ পৰা মই বাছি গ'লোঁ, আজিৰ পৰা মই নতুন সৃষ্টি হওঁ, আজিৰ পৰা মোৰ ভিতৰত ঈশ্বৰৰ জীৱন আছে। ধন্যবাদ প্ৰভু মোক বচোৱাৰ বাবে, প্ৰভু যীশুৰ নামত আমেন। প্ৰভু প্ৰশংসা হওক। জোৰকৈ এইবিলাকৰ হাত চাপৰি বজাব পাৰোঁ। সময় হয় দশমভাগ পাৰ্টনাৰশ্বিপ উপহাৰ দিবৰ কাৰণে, হাতবিলাক উঠাওক আৰু ঈশ্বৰক ধন্যবাদ দিয়ক। মনত ৰাখিব, ধ্যান দিব যে আপোনাৰ হৃদয় সেই তাত থকাটো আৱশ্যক হয় যে ঈশ্বৰক। সেই সময় ভেট আৰু দশমাংশ কা পাৰ্টনাৰশ্বিপ কা হালেলুয়া, ও প্ৰভু তু সৰ্বশক্তিমান, ও তেৰি প্ৰেম দয়া সবসে মহান হে। হালেলুয়া, প্রভু তু সর্বশক্তিমান, তেরি প্রেম দয়া সবসে মহান। তু হ্যায় করুণা নিধান, তেরা স্থান হ্যায় সবসে পবিত্র স্থান। হ্যাঁ প্রভু তু সর্বশক্তিমান, তেরি প্রেম দয়া সবসে মহান। তু হ্যায় করুণা নিধান, তেরা স্থান হ্যায় সবসে পবিত্র স্থান। इस स्थान में मैं रहूं सदा, इस स्थान में मैं रहूं सदा, इस स्थान में मैं रहूं सदा, इस स्थान में मैं रहूं तेरी स्तुति करे सारा जहां, सारी धरती सारा आसमां, तेरे जैसा कोई कहां, तू महान है सबसे महान। तेरी स्तुति करे सारा जहां, सारी धरती सारा आसमां, तेरे जैसा कोई कहां, तू महान है सबसे महान। तेरी स्तुति करे सारा जहां, तेरी स्तुति करे सारा जहां, तेरी स्तुति करे सारा जहां, तेरी स्तुति करे सारा जहां।
विचार हे मूल्यवान और केवल तुझ में और सारा ज्ञान तूने हमें सामर्थ्य भर दिया देकर पवित्र आत्मा का नाम तेरे विचार है मूल्यवान तुझ में सारी बुद्धि और ज्ञान सामर्थ्य भर दिया हमें देकर पवित्र आत्मा का नाम इस स्थान में मैं रहूं सदा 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 प्रभु प्रभु तू सर्वशक्तिमान तेरी प्रेम दया सबसे महान तू है करुणा निधान तेरा स्थान है सबसे पवित्र स्थान प्रभु तू सर्वशक्तिमान तेरी प्रेम दया सबसे महान तू है करुणा निदान तेरा स्थान है सबसे पवित्र स्थान इस स्थान में मैं रहूं सदा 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 দিছো এই উপহাৰ এই বীজ এই দশমভাৱ পাৰ্টনাৰশ্বিপ আনিবলৈ সুযোগ দিয়াৰ বাবে আমি দিছোঁ সেইদৰে দ্ৰুতভাৱে ইয়াৰ প্ৰবৃদ্ধি হোৱা হৈছে আমালৈ আহিছে প্ৰভু যীশুখ্ৰীষ্টৰ নামত এই উপহাৰৰ ওপৰত আপোনাৰ আশীৰ্বাদক আহ্বান কৰোঁ আপোনাৰ ৰাজ্যৰ বৃদ্ধিৰ বাবে ধন্যবাদ ধন্যবাদ দিছোঁ ধন্যবাদ দিছোঁ ধন্যবাদ ধন্যবাদ দিছোঁ প্ৰভু আৰু এই প্ৰাৰ্থনা প্ৰভু যীশুখ্ৰীষ্টৰ নামত বিচাৰিছোঁ আমেন চিঞৰিব পাৰোঁ গৌৰৱ কিছুমান জাননী আছে আৰু প্ৰথমে যিটো নেকি আমাৰ ফাউণ্ডেশ্যন স্কুল এইটো আৰম্ভ হৈ গৈছে মোৰ বিশ্বাস যে আপোনালোকে এইটো কৰিছে অনুগ্ৰহ কৰি আপোনালোকে এইটো কৰক আমি কৈছোঁ যে আপোনালোকে যদি জানিব বিচাৰে ঈশ্বৰৰ বিষয়ে তো আপোনালোকে এইদৰে কৰক ফাউণ্ডেশ্যন স্কুল এইটোৱে কৰিবৰ কাৰণে আপোনালোকক সহায় কৰে আমি ক'লোঁ যে 100% আপোনালোকে সুখী হৈ কওক 100% নম্বৰ আছে আপোনালোকৰ পৰা 100% আহিব নেকি আপোনালোকে আনিবই লাগিব কিমানৰ মুখত 32টা দাঁত আছিলে আপোনালোকে 26টাৰে কাম চলাই ল'লে নেকি আপোনালোকৰ গোটেই 32টা আহিলে নে নাহিলে এটা দুটা সময় আছিলে যি নেকি গোটেই 32টা আহিবৰ কাৰণে ঠিক আছে তেনেদৰে 100% আহিব লাগিব ক'ব নোৱাৰে যে আমাৰ ইমান নাহিব বুলি 32টা দাঁত যদি হয় তো 100% আহিবই অনুগ্ৰহ কৰি আপোনালোকে ফাউণ্ডেশ্যন স্কুল কৰক তাৰপাছত যিটো আপোনালোকে চেণ্টাৰ বনাইছে তাক মনত ধ্যান দিয়ক যে তাৰ চেণ্টাৰ চলি আছে বুলি মই ক'লোঁ যে আপোনালোকে এইটো আপোনালোকৰ পৰিশ্ৰম হয় এইটো আপোনালোকৰ সাক্ষ্য হয় এই পৰিশ্ৰমটোক অসাৰ হ'বলৈ নিদিয়ক আপোনালোকে লোকবিলাকক কৈছে যিটো ভেটি স্থাপন কৰিছে তাক এতিয়া বৰ্তাই ৰাখক ঠিক আছে আপোনালোকে ঈশ্বৰক কি দিব এতিয়া কি দিব এতিয়া আপোনালোকে ঈশ্বৰক লগ পাব তেতিয়া আপোনালোকে কি দিব ঈশ্বৰক আপোনালোকে ঈশ্বৰক লগ পাব তেতিয়া দিবৰ কাৰণে কেৱল আত্মা থাকিব আৰু আন একো নাথাকিব আপুনি ঈশ্বৰক আত্মাৰ অবিহনে আৰু একো দিব নোৱাৰিব মাছৰ যিদৰে মই আপোনালোকক ক'লোঁ যে উপহাৰ পাৰ্টনাৰশ্বিপ যিয়ে দশমভাগ আমি দিওঁ সেই সকলোবিলাক একো নোৱাৰিব আমি সেইবিলাক ক'ত লগা আত্মা জয় কৰিবৰ কাৰণে মানে কথা খাৰ জানে যে খ্ৰাইষ্ট এম্বেচি ইয়াত আমি বাস্তৱিকতা সংগ্ৰহক আমি চপা কৰোঁ যি কাৰ্যক্ৰম আমি দেখুৱাওঁ কিমানে জানে কথাবিলাক এইটো এনেকুৱা ঠাই নহয় যে আপোনালোকে দিলে মণ্ডলীত আৰু তাত পালকে দৰমহা লৈ আছে এনেকুৱা নহয় তাৰে সেইটো ঘৰ চলি আছে সেইটো এনেকুৱা সেই ঠাই নহয় ইয়াতে আপোনালোকে যি পইচা দিয়ে সেইটো এটা মূল্য আছে আপোনালোকে যিটো দিয়ে সেইটো আত্মা জয় কৰিবৰ কাৰণে তালৈ যায় প্ৰভু প্ৰসংগ আহক তেন্তে শুনিছে আপোনালোক আপোনালোকে কেৱল ঈশ্বৰক আত্মাই দিব পাৰিব এটাই কথা আপোনালোকক সোধা হ'ব আত্মা ক'ত আছে এইটোৱে সুধিব আৰু একো নুসুধিব সেয়ে এই চেণ্টাৰ আপোনালোকে বনাইছে তাত আপোনালোকে বৰ্তাই ৰাখক যিটো হৈছে প্ৰাৰ্থনা দিনত তিনিবাৰ প্ৰাৰ্থনা কৰা যিটো আমি কৈছোঁ আগতে আৰু আমাৰ সৈতে প্ৰাৰ্থনাৰ লগত জড়িত হওক আপোনালোকে কিবা ভাল কৰ্ম যদি কৰিছে তাক নিৰন্তৰে কৰি অব্যাহত ৰাখক এই প্ৰাৰ্থনা কৰোঁ ৰাতিপুৱা 7:30 বজাত গধূলি 4:30 বজাত আৰু ৰাতি 11:30 বজাত তাৰমানে আমাৰ সময় হয় কিন্তু আপোনালোকে নিজৰ সময় থাকিব লাগে কিন্তু এইটো 3টা আছে অতিক্ৰমে আপোনালোকে আমাৰ সৈতে কৰক প্ৰভু প্ৰশংসা হওক তৃতীয় কথা আপোনালোকে পাৰ্টনাৰশ্বিপ কৰিবৰ কাৰণে শিকক যে কেনেকৈ কৰিব পাৰোঁ বুলি পাৰ্টনাৰশ্বিপ সংগ্ৰহৰ বাবে কেনেকৈ মই পাৰ্টনাৰশ্বিপ হ'ব পাৰিম
টিভি কার্যক্রমৰ বাবে হেলিং স্কুলৰ হৈতে প্ৰভু প্ৰশংসা হওক হ'বলৈ দিয়ক যে আপোনালোকে এজন পাৰ্টনাৰ হৈ গৈছে এইবিলাকৰ পৰা মোৰ লাভান্বিত হ'ব তেন্তে আপোনালোকৰ পইচা তাত লগাওক তাতে কি হওক পাৰ্টনাৰ হৈ যাওক প্ৰথমেতো আপোনালোকে দশমভাগ দিয়ক উপহাৰ দিয়ক আৰু তাৰপাছত কি হওক পাৰ্টনাৰ হৈ যাওক আপোনাৰ জীৱনত ঈশ্বৰৰ বাবে নিজৰ ঈশ্বৰৰ ইচ্ছা পূৰ্ণ কৰিব পাৰিব প্ৰভু প্ৰশংসা হওক হম আমাৰো আমি ঈশ্বৰক ধন্যবাদ দিম হাতবিলাকক উঠাওক আৰু ধন্যবাদ দিয়ক শ্ৰী ঈশ্বৰৰ প্ৰেম প্ৰভু যীশুখ্ৰীষ্টৰ অনুগ্ৰহ আৰু পবিত্ৰ আত্মাৰ সহভাগিতা আমাৰ সৈতে সদায় সৰ্বদাই থাকক যীশুৰ নামত আমেন মংগলৰ দয়া মোৰ জীৱনত নিবাস কৰিব আৰু মই সদাকাল জীৱাৰ গৃহত বাস কৰিবলৈ পাম প্ৰভু যীশুৰ নামত আমেন কথাজনক কওক যে আনন্দ কৰক বাক্যই কাৰ্য কৰে Subscribe to our channel, hit the bell icon, like, comment, and share. Thank you and God bless you.